Good evening, everyone. Aji, amak kali Quit India movement শেষ হৈ গল. Quit India movement to kahani ba শেষ হৈ গল. Amar independence ami pai golo, right? Independence ami pai golo 1947 ot. Etia ami constitutional, administrative and judicial development bu sam. Tar bhitorot ami aji sam constitutional development between 1773 and 1858. ঠিক আছে 1773 কি হৈছিল বাৰু মই হেল্প কৰিব নেকি ৰেগুলেটিং এক্ট এখনো কি ৰেগুলেট কৰা এক্ট ন এখন কোম্পানী মানে হল আমাৰ ইষ্ট ইণ্ডিয়া কোম্পানী ৰেগুলেট কৰা এক্ট হয় আচ্ছা ইষ্ট ইণ্ডিয়া কোম্পানী কিয় ৰেগুলেট কৰিব লগা হৈছিল Sir, debt গৈছিল নেকি কোম্পানীটো বহুত ভেৰি গুড ডেটত গৈছিল এটো আমি বি টু সাইলেন্ট থাকে যেনেকে ডি ও ইউ বি টি সাইলেন্ট থাকে Oh sir, debt sir, yes. Yes. ডেটত গৈছিল ডেটত কিয় গৈছিল বহুত ধুনীয়াকৈ কৈছে আপুনি Corruption নেকি sir? Corruption, yes. আৰু তাতকৈ ডাঙৰ এটা ৰিজন কৰাপচনকো ডাঙৰ ভয়ংকৰ ৰিজন কি হ'ব পাৰে দস্তক কৰিছিল হা দস্তক ইউজ কৰিছিল দস্তক তো কৰাপচনৰ আন্ডাৰত আহি যায় দস্তক ইউজ কৰি ডেটত তো নাযাব হিন্ট এটা দিছো Wars ফাইট কৰিবলগীয়া হৈছিল না মনত আছে নে 1773 এই মাৰাঠা সকল মনত আছে নে মেপখন মাৰাঠা হায়দৰাবাদ টুবৰ সাবসিডিয়াৰি এলায়েন্স এটা হৈ গল মাইসোৰ আহিব ইয়াৰ পিছত নহয় জানো বেটল অফ বক্সাৰ ফাইট কৰিছে ইমান ওয়াৰ বুকব ফাইট কৰিব ইষ্ট ইণ্ডিয়া কোম্পানী সৰু এটা স্মল ট্ৰেডিং অৰ্গানাইজেচন আছিল না তেওঁলোকে ইণ্ডিয়াৰ সাম্ৰাজ্যত যিমানবোৰ বেটল ফাইট কৰিছে সেই বেটলৰ খৰচা কোপা আহিব তেওঁলোকে আপোনালোকে অনুষ্ঠান বুজি পাব লাগিব ওয়াৰ্স বিলাকে সবকে ধ্বংস কৰি দিয়ে ওয়াৰ্স বিলাকে ইআইসি কো ধ্বংস কৰি দিলে ওয়াৰ্স বিলাকে ইআইসি ধ্বংস কৰিলে ইআইসি জুৰুলা কৰি দিলে তো হে ওয়াৰ্স হোৱাৰ কাৰণে আৰু নেক্সট কথা ঠিক ধৰিছে আপোনালোকে কৰাপচন ইআইসি অফিচাৰ্স সকলে কি কৰিছিলে প্ৰাইভেট ট্ৰেড কৰিছিলে ইফালে ইআইসি কাৰণে কাম নকৰি নিজৰ প্ৰাইভেট মানে বিজনেস চলাই আছিল তো নিজৰ প্ৰাইভেট বিজনেস চলালে এটা কৰাপচন নহব জানো নিজৰ কামটো অবহেলা কৰিব যেনেকে এই আমাৰ যে টিচাৰ্স সকলে স্কুলত ভালকে নপঢ়ায় যেটো গভৰ্নমেন্ট স্কুলত তেওঁলোকে পঢ়ুৱায় তাত ভালকে নপঢ়ায় কাৰণ কি প্ৰাইভেট টিউশন তেওঁলোকে লব যদি স্কুলত ভালকে পঢ়ায় তে প্ৰাইভেট টিউশনটো নহব ন সো তেনেকে এই কৰাপচন টু এটো এটা কৰাপচনে হয় প্ৰাইভেট টিউশন কৰবাটো গভৰ্নমেন্টৰ টিচাৰ কাৰণে আৰু আপুনি পুৰা দুখ দিব নোৱাৰে টিচাৰ গভৰ্নমেন্টে দৰমহা বহুত কমকে দিয়ে সেইকাৰণে টিচাৰ্স বিলাক প্ৰাইভেট টিউশন কৰিবলৈ বাধ্য হৈ যায় সো দুইটা যিকোনো ৰিজনে নহওক এটো কিন্তু গভৰ্নমেন্টক একো ভাল কৰা নাই আৰু ইয়াত এই ক্ষেত্ৰত ইআইসি কেতিয়াও এটো হেল্প কৰিব নোৱাৰে এফালে যিবিলাক অফিচাৰ্স আছে তেওঁলোকে কৰাপচন কৰি আছে আৰু প্ৰাইভেট ট্ৰেড কৰি আছে আৰু বহুত বেছি ধনী হৈ গৈছে very very rich ৰবাৰ্ট ক্লাইভ হট ওয়াৰিং হেষ্টিনছ হক বহুত বেছি ৰিচ হৈ গৈছে তেওঁলোকে ইণ্ডিয়ালে আহি পিনে সো এই ওয়াৰ্স আৰু কৰাপচনৰ কাৰণে আমাৰ যে ইআইসি বোলা ইষ্ট ইণ্ডিয়া কোম্পানীটো এই এটা কোপৰা পইচা লব ইষ্ট ইণ্ডিয়া কোম্পানী গৈ পিনে পাৰ্লিমেন্টৰ পৰা পইচা লবগে ব্ৰিটিছ গভৰ্নমেন্টৰ পৰা পইচা লব ব্ৰিটিছ গভৰ্নমেন্টৰ পৰা ইআইসি পইচা লব এতিয়া ব্ৰিটিছ গভৰ্নমেন্টত আকৌ কোন আছে ব্ৰিটিছ গভৰ্নমেন্ট মানে পাৰ্লিমেন্ট ব্ৰিটিছ পাৰ্লিমেন্ট ন ব্ৰিটিছ পাৰ্লিমেন্টত কোন আছে মনত আছে নে কথাটো
ব্ৰিটিছ পাৰ্লিমেণ্টত কোন কোন আছিলে Secretary. Yes, কোনবাই কৈছে হাউস অফ লৰ্ডছ আৰু House of Commons. হাউস অফ Yes, হাউস অফ কমন্স এইখিনিলৈকে সকলোৰে ক্লিয়াৰ এতিয়া হাউস অফ কমন্সত কোন আছে যদি এটা মানুহ বিউৰোক্ৰেট হৈ পিনে বহুত পইচা লৈ আহে তাৰপিছত তেওঁলোকে গৈ পিনে ইলেকশ্যন নেখেলিবনে তাত ৰিটায়াৰ কৰাৰ পিছত তো এইসকল মানুহ ইয়াত সোমাই আছে প্লাছ বিগ বিগ ট্ৰেডাৰ্ছ সকল ইয়াত সোমাই আছে এই ট্ৰেডাৰ্ছ সকলে EIC বোলা এটা কোম্পানী আছে EIC বোলা কোম্পানী এটা আছে ই গৈ পিনে ইণ্ডিয়াক পুৰা মনোপলি কৰি আছে ন তো এতিয়া এওঁলোকৰটো পুৰা বিজনেছ আছে নিজৰ নিজৰ ইণ্ডাষ্ট্ৰি খুলি লৈছে এতিয়া এওঁলোকৰ প্ৰডাক্টছ বিলাক এওঁলোকেটো চেল কৰিব লাগিব ইণ্ডিয়াত তেওঁলোকে গম পায় যে ইণ্ডিয়াত কেনেকুৱা মাৰ্কেট এখন আছে কিন্তু তেওঁলোকে নিজৰ ইণ্ডাষ্ট্ৰি খোলাৰ পিছত তেওঁলোকৰ বৰ দিগদাৰ হৈ গৈছে কাৰণ EIC মনোপলি আছে এটা EIC কেনেকে ভাঙিব তেওঁলোকও প্ল্যান কৰি আছে EIC যদি উইক কৰি দিয়ে EIC যদি কৰাপশন কৰোৱা বা যি কৰোৱা মেলি EIC যদি নাইকিয়া হৈ যায় বা EIC মনোপলিটো গুচি যায় কাৰণ কি মন্টাসনা চাৰ্টাৰ এখন দি পঠাইছিলে যে এখন চাৰ্টাৰ কেতিয়া দিছিলে কুইনে 1600. Yes, 1600 পৰা এতিয়া আমি 1773 150 বছৰকো ওপৰত হৈ গ'ল আৰু অকল মনোপলি চলি আছে ইষ্ট ইণ্ডিয়া কোম্পানী এফালেওটো বেলেগ বেলেগ কোম্পানী আছে টাটা বিৰলা বা কিবা কিবি থাকে ন তেনেকুৱা সপোজ বেলেগ বেলেগ কোম্পানী আছে এই কোম্পানী বিলাকে অকনো চান্স পোৱা নাই ইণ্ডিয়াত অকমান হোৱাত লবলে আৰু এই সকল মানুহ যিসকল মানুহে ইষ্ট ইণ্ডিয়া কোম্পানীক সাৰ্ভ কৰি আহিছে আৰু ঢেৰ টকা পইচা হৈ গৈছে ইণ্ডাষ্ট্ৰি খুলিছে এওঁলোকেতো পুৰা জানে ইণ্ডিয়াৰ পটেনশিয়েল কিমান তো এতিয়া এওঁলোকে পাৰ্লিমেণ্টত বিচাৰি আছে ৰৈ আছে যুগ লৈ পিনে কেতিয়া EIC আহিব আমাৰ ওচৰলে পইচা বিচাৰি আহাৰ লগতে তেওঁলোকে গোটেই পাৰ্লিমেণ্টখন কন্ট্ৰোল কৰি আছে তো সেইকাৰণে এতিয়া কি কৰা নাই এতিয়াও টকা পইচা থকা মানুহবিলাকেই পাৰ্লিমেণ্টখন কন্ট্ৰোল কৰিছে বিকজ দিস ইজ দ্য এজ অফ ক্যাপিটালিজম ক্যাপিটালিজম তেতিয়া ইউকেত আহি গ'ল আৰু তেনে ক্ষেত্ৰত এটা কোম্পানীয়ে কেনেকে গোটেই মনোপলি কৰি থাকিব ইণ্ডিয়াৰ ওপৰত এইটো কনসেপ্ট আপোনালোকৰ বুজি গ'ল নে এই স্মল কনসেপ্টটো বুজি গ'লে বাকি গোটেইখিনি আপোনালোকে বুজি পাই যাব কিয় EIC পৰা পাৱাৰটো লৈ গুচি গ'ল 1784 আৰু লৈ গ'ল তাৰপা 1793 আৰু লৈ গ'ল তাৰপা 1813 মনোপলি গুচাই দিলে 1833 একেবাৰে ট্ৰেডিং ৰাইটস বুলে গুচাই দিলে তাৰপা 1853 কলে যে আমি অনিৰ্দিষ্ট কাললৈকেহে দিছো আৰু আমি যেতিয়া তেতিয়া চাকৰি লৈ ল'ব পাৰো আৰু 1858ত একেবাৰে ব্ৰিটিছ পাৰ্লিমেণ্টৰ আন্ডাৰত আহি গ'ল ব্ৰিটিছ ক্ৰাউনৰ আন্ডাৰত আহি গ'ল এই কথাটো বুজি পাই গ'লে আপোনালোকে এই গোটেই কথাখিনি পুৰা আপোনাৰ ভ্যালু ভাঙি পৰিব বুজি পালে নে নাপালে yes নে no Yes, sir. এটা সকলোৱে yes Yes, ক'ব sir. নহলে পিছৰখিনি কেনেকে বুজিব আপোনালোকে so yes আকৌ ক'ব লাগিব yes yes এই এটা আছিলে আমাৰ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু ইষ্ট ইণ্ডিয়া কোম্পানী অফিচিয়েলছ বিলাক আছিলে নহয় তেওঁলোক আছিলে অতি কৰাপ্ট ঠিক আছে তো এই কৰাপ্ট অফিচাৰ্ছ বিলাকে যেতিয়া চাকৰি কাল শেষ হোৱাৰ পিছত গৈ পিনে ইংলেণ্ডলৈ গৈছিলেগে তেতিয়া কি কৰিব ঘৰে মাটিয়ে কিনিব ডাঙৰকে তাৰপিছত MP MLA হৈ পিনে ব্ৰিটিছ পাৰ্লিমেণ্টত সোমাই যাব ন ব্ৰিটিছ পাৰ্লিমেণ্টত সোমাব এক সেকেন্ড দিয়ক অকমান মিছবিহেভ কৰি আছে give me 1 second এতিয়া অকমান প্ৰবলেম নাই ঠিক আছে তো আমাৰ
EIC East India Company আমাৰ ইণ্ডিয়াত আছিলে ৰাইট আৰু East India Company কি কৰিছিলে war fight কৰি আছিলে আৰু war fight কৰি থাকোতে East India Company পইচা বহুত দৰকাৰ হৈ গৈ আছিলে East India Company দুখীয়া হৈ গৈ আছে পুৰ হৈ গৈ আছে পুৰ হৈ যোৱা এটা কামটো ৰিজনটো war হয় আৰু নেক্সট ৰিজনটো হ'ল যি সকল East India Company ইয়াত অফিচাৰ্ছ আছিলে তেওঁলোকে কৰাপচনত লিপ্ত হৈ আছিলে আৰু তেওঁলোকে প্ৰাইভেট ট্ৰেড কৰি আছিলে নিজৰ প্ৰাইভেট ট্ৰেড East India Company ট্ৰেড কাম নকৰি নিজৰ প্ৰাইভেট লাভৰ কাম কৰি আছিলে এইখিনি আপোনালোকে এইডোখৰলৈকে বুজি পালে নে সকলোৱে Yes, sir. Yes. Yes. এতিয়া এই মানুহবোৰ যেতিয়া ইংলেণ্ডলৈ যাব ইউকেলে যাবগে ৰিটায়াৰমেন্টৰ পিছত তেওঁলোকে ইয়াত গোটেই দিন নাথাকে ইউকেলে যোৱাৰ পিছত তেওঁলোকে কি কাম কৰিব তেওঁলোকে ইণ্ডাষ্ট্ৰি এটাত ইনভেষ্ট কৰি দিব ন তেওঁলোকে ইণ্ডাষ্ট্ৰি ইনভেষ্ট কৰি দিব তাৰ পিছত তেওঁলোকে ইলেকশ্যন খেলি মেলি তেওঁলোকে কোত সোমাই যাব তেওঁলোকে সোমাই যাব পাৱাৰ লবলে পাৰ্লিয়ামেন্টত ঠিক আছে এতিয়া আমাৰ পাৰ্লিয়ামেন্টতো তেওঁলোকে সোমাই আছে আৰু পাৰ্লিয়ামেন্টত আৰু কোন আছে তেওঁলোকৰ লগত ৰিচ বিজনেছমেন বিলাক আছে ইণ্ডাষ্ট্ৰিয়েলিষ্ট সকল আছে এতিয়া এওঁলোকৰ পুৰা চকু EIC ওপৰত EIC কেলে চকু EIC ওপৰত কাৰণ কি গোটেই ইণ্ডিয়াখন EIC আন্ডাৰতে আছে ন বিকজ 1600ত চাৰ্টাৰ এটা দি দিলে কুইন এলিজাবেথে দিছিলে নি বাৰু নে কুইন ভিক্টোৰিয়া কোনে দিছিলে Elizabeth. Elizabeth. ভেৰি গুড কুইন এলিজাবেথ প্ৰথম নে দ্বিতীয় প্ৰথম First. ভেৰি গুড কুইন এলিজাবেথে চাৰ্টাৰখন দিছিলে কাক দিছিলে EIC কে দিছিলে কিন্তু এতিয়াতো ইয়াততো বেলেগ ঢেৰ কোম্পানীজ আহি গ'ল এতিয়া এই কোম্পানীৰ মালিক বিলাকে MP হৈ আছে বা তেওঁলোকৰ কোনোবা এজেন্ট MP হৈ আছে ন তো এটা হাউস অফ কমন্সত এতিয়া মানুহবিলাকে কথা পাতিছে যে আমি কেনেকে EIC টো একদম মনোপলিটো গুছাই দিও ঠিক আছে মনোপলি গুছাবলে তেওঁলোকে ৰৈ থাকিলে আৰু বেছি টাইম নলগালে কাৰণ EIC টো ধ্বংস হৈ গৈ আছে কৰাপচন আৰু ৱাৰ্ছৰ কাৰণে তাৰ পিছত তেওঁলোকে যেতিয়া ফাইনালি গৈ পিনে আমাৰ পাৰ্লিয়ামেন্টৰ পৰা পইচা খুজিব লগিয়া হ'লগে তেতিয়া তেওঁলোকে মজা পালে স্মাইল কৰিলে এতিয়া আহি গ'ল এতিয়া তেওঁলোকে কি কৰিলে আমি পইচা দিম কিন্তু পইচা দিলে আমাক কন্ট্ৰোল দিব লাগিব EIC ওপৰত কন্ট্ৰোল দিব লাগিব আৰু সেই কাৰণে ৰেগুলেটিং এক্টখন পাস কৰিলে ৰেগুলেটিং এক্ট অফ 1773 বেটল অফ বাক্সাৰ জাস্ট পিছতে যেনেকে ৱাৰ্ছ বিলাকে যে আমাৰ ইণ্ডিয়ান ষ্টেটছ বিলাকক যে নষ্ট কৰি দিছিলে মনত আছে নে এইটোতো কনসেপ্ট পুৰা ক্লিয়াৰ আছে তেনেকে EIC নষ্ট নকৰিব নি EIC কো নষ্ট কৰিছে তেনেকে যুদ্ধ হলে দুইটাৰে ক্ষতি হয় কিন্তু EIC পিছফালে কি আছে এই যে ধনী পাৰ্লিয়ামেন্ট এখন আছে ৰিচ পাৰ্লিয়ামেন্ট এখন আছে এখন ৰিচ ক্যাপিটালিস্টিক কান্ট্ৰি এখন আছে তো এইখনৰ পৰা পইচা লবলে গ'ল এতিয়া ক্লিয়াৰ হ'ল নে এইখিনি কথা কিয় পাৰ্লিয়ামেন্টৰ ওচৰত পইচা খুজিব লগিয়া হ'লগে EIC হৈছে স্যাৰ Sir, yes, sir. ওকে ভেৰি Yes, গুড sir. এতিয়া পাৰ্লিয়ামেন্টত বহি থকা মানুহবিলাকে কৈছে যে আমি ৰেগুলেটিং এক্টখন বনাও এই ৰেগুলেটিং এক্টৰ পৰা ৰেগুলেটিং কেতিয়া 1773 বেটল অফ বাক্সাৰ কেতিয়া হয় 1764 64. এই 1764 জাস্ট ইণ্ডিয়াত খোপনি পোতাৰ লগে লগে ইষ্ট ইণ্ডিয়া কোম্পানী প্ৰায় ৰেগুলেটিং এক্টৰ আন্ডাৰত আহি গৈছে তো ৰেগুলেটিং এক্টখনত যদি অকমান ভুল থাকি গ'ল আৰু অকমান ইহঁতক ধৰিব লাগিছিলে তেতিয়া হলে ৰেগুলেটিং এক্টৰ এমেন্ডিং এক্ট এখন লৈ আহিলে 1781 তাৰ পিছত পিটছ ইণ্ডিয়া এক্ট বুলি এখন আনিলে 1784 এইখনৰ নাম হৈছে পিটছ ইণ্ডিয়া এক্ট এই ৰেগুলেটিং এক্টত কি কৰিছে এটা এফৰ্ট আছে কি এফৰ্ট আছে ইণ্ডিয়া গভৰ্ণ কৰিবলৈ ইণ্ডিয়াখন কেনেকে গভৰ্ণ হ'ব সেইটো অকমানকে আছে অকমানকে জাস্ট ওলাইছে সেইকাৰণে কনস্টিটিউশন মানে কি কনস্টিটিউশন মানে আমি কেনেকে গভৰ্ণ হ'ম ন যেনেকে আপোনালোকে বিশ্বাস কৰক আপোনালোকৰ এটা কনস্টিটিউশন আছে আপোনালোকৰ কনস্টিটিউশন কি মাই লাইফ মাই ৰুলছ ন এইটো মানে কনস্টিটিউশন এতিয়া যেতিয়া আপোনালোক সৰু আছিলে মা দেউতা আছিলে তেতিয়া
তেওঁৰ মতে কৰিব লাগিব ন মা দেউতাৰ মতে কৰিব লাগিব তেওঁলোকে ৰাইট ৰং কেনেকৈ কৰিব লাগে কি পিন্ধিব লাগে সেইটো আপোনালোকক কৈ আছিলে সো ইউ ৱেৰ নট ইণ্ডিপেণ্ডেণ্ট তেতিয়া you are not independent etia you have become independent slowly তাৰপিছত earn কৰাৰ পিছত you will be definitely independent তেতিয়া বোলে মোৰ black color shirt পিন্ধিম মন যায় অনবৰত পিন্ধি থাকিম মই Saturday পিন্ধিম Sunday পিন্ধিম এনি টাইম কিন্তু যেতিয়া লাগে আপোনালোকে আন্ডাৰ মম এণ্ড ডেড আছে তেওঁলোকৰ পৰা ফিনান্সেছ বোৰ লৈ আছে so you have to be regulated no তো এতিয়া যেতিয়া উল্টা EIC এ পইচা বিচাৰিব গ'ল পাৰ্লিমেণ্টৰ পৰা তেতিয়া কিছুমান ৰেগুলেশনস দি দিলে সেই ৰেগুলেশনস বিলাকে এটা কনস্টিটিউশন টাইপ আমাৰ ঘৰৰ কনস্টিটিউশনখন ৰিটেন নে আনৰিটেন হয় আমাৰ ঘৰত এখন আনৰিটেন কনস্টিটিউশন থাকে ন যেনেকে ছোৱালী হয় ঘৰত 6টা বজাৰ আগত সোমাই যাবি ঘৰলৈ এনেকুৱা টাইপৰ কথাবোৰ থাকে গুৱাহাটীত হলে 8টা বজাৰ আগত সোমাই যাবি এনেকুৱা ধৰণৰ কথাবোৰে কনস্টিটিউশন হয় ৰুলস কনস্টিটিউশনখন এক প্ৰকাৰে আপোনাৰ ৰুলস বুলি ক'ব লাগিব সো সেই কনস্টিটিউশনখন ৰুলস কোনে বনালে পাৰ্লিমেণ্টে বনালে কেতিয়া বনালে 1773 বনালে কিয় বনালে বিকজ ফাইনান্সিয়াল ডিপেন্ডেন্স তো আহি গ'ল ব্ৰিটিছৰ পৰা পইচা ললে আমি যেতিয়া মা দেউতাৰ পৰা আমাক স্কুলৰ এডুকেশ্যনৰ ফিজ দি আছে তেওঁলোকৰ কথা একানে শুনি থাকিব লাগে যেতিয়া আমি আৰ্নিং কৰিব লওঁ উই বিকাম ফ্ৰী এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানী উল্টা পাৰ্লিমেণ্টৰ পৰা পইচা ললে এই কাৰণে তেওঁলোকৰ কথা শুনিব লগা হৈ গ'ল তাৰ পিছত পিটছ ইণ্ডিয়া এক্ট আহিলে 1784ত তাৰ পিছত আহিলে 1793 চাৰ্টাৰ এক্ট যে চাৰ্টাৰ এক্ট 1600 চাৰ্টাৰ এক্ট সেইখনকে আকৌ এবাৰ চাৰ্টাৰ এক্টখন আনিছে ফৰ ইষ্ট ইণ্ডিয়া কোম্পানী ইয়াত ডেফিনেটলি এবাৰ কমাই দিব ক'ব যে 20 বছৰৰ কাৰণেহে আপোনালোকক দিছো দেই আৰু 20 বছৰ পিছত আকৌ আমি চাৰ্টাৰ এক্ট আনিম সেইকাৰণে চাৰ্টাৰ এক্টবোৰ মনত ৰাখিবলৈ বৰ সহজ 1793 পিছত 20 বছৰ পিছত কি হ'ব তেতিয়াহ'লে আপোনালোকে মনত কওকচোন বাৰু হিচাপটো কৰক 1813 ভেৰি গুড তাৰপিছত আকৌ 20 বছৰ লগাই দিয়কচোন 33 1833 আকৌ 20 বছৰ লগাই দিয়কচোন 53 1853 তে শেষ আৰু 53 পিছত এখন যে এক্ট আহে এখনৰ নাম চাৰ্টাৰ এক্ট নে কি বুলি কয় এখনক Government of India ডেফিনেটলি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট ইণ্ডিয়াখন কেনেকে ৰুল হ'ব সেইটো এখনত কৈ দিছে এখনত চাৰ্টাৰ এক্ট নহয় ইয়াত ইষ্ট ইণ্ডিয়া কোম্পানী ধ্বংস আৰু শেষ আৰু এতিয়াৰ পৰা আমি ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰুল বুলি নকওঁ এতিয়াৰ পৰা আমি ডাইৰেক্ট কুইনৰ ৰুল বুলি কয় ন ব্ৰিটিছ পাৰ্লিমেণ্টৰ পৰা মানে একচুৱেলি হাৰ মেজেষ্টিছ হিজ মেজেষ্টিছ গভৰ্ণমেণ্ট হৈ গ'ল আৰু 1858 সো এনেকে আপোনালোকে যেতিয়া এইবোৰ চাৰ্টাৰে মুখস্থ কৰিব নালাগে ইয়াত এটা কনচেপ্টে আছে আপোনালোকে এনেকে পুৰা ক্লিয়াৰ হৈ যাব 1793 টো মনত ৰাখিলে হৈ গ'ল পিটছ ইণ্ডিয়া এক্টৰ পিছত চাৰ্টাৰ এক্টখন আহিছে তাৰপিছত আৰু 20 আপোনালোকে এইবোৰতো ফেমাছ হয় 1833 is more famous 1813 is also famous no 1858 টো একদম পুৰা বহুত ফেমাছ 1858 ৰ পিছত 1861 আহিলে এখনক কি বুলি কয় আপোনালোকে এটা অলৰেডি জানে Councils Act yes Indian Councils Act তেওঁলোকে এটা মাইন্ডত আইডিয়া এটা আহিলে যে ইণ্ডিয়ান সকলকো আমি শামিল কৰি লওঁ এই নিজৰ ৰুলৰ মাজত তেতিয়া আমি ভাল হ'ব বুলি ভাবিলে তাৰ পিছত এইখনৰ পিছত এইটো জানে আপোনালোকে 92 1892 1892 yes 92 পিছত আৰু এখন এক কেতিয়া আহিলেগে 1909 1909 তাৰ পিছত আকৌ কনস্টিটিউশন ডেভেলপমেন্ট 1919 এইটো মই জানো তাৰ পিছত 35 তাৰ পিছত লাষ্টত 47 1947 এতিয়া আপোনালোকে গম পালে গোটেই কনস্টিটিউশনখন কেনেকে ডেভেলপ হ'ল আমাৰ কনস্টিটিউশন লাষ্টত আহিল 1950 ন তো এই কনস্টিটিউশনখন প্ৰথম সেই ৰেগুলেটিং এক্টৰ পৰা আৰম্ভ হৈছে ইয়াৰ কাহিনীটো যে ইণ্ডিয়াখনৰ গভৰ্নিঙৰ কাৰণে প্ৰথম সোচটো প্ৰথম আইডিয়াটো প্ৰথম থিংকিংটো কেতিয়া আহিছে 1773 আহিছে 1773 সেইকাৰণে বহুত গুৰুত্বপূৰ্ণ বস্তু এতিয়া আমি 1773 চাওঁ
কনস্টিটিউশনাল ডেভেলপমেন্ট বুলি ক'লে এতিয়া আপোনালোকে ৰখটো পাই গৈছে এটা কনস্টিটিউশন ডেভেলপমেন্ট বুলি ক'লে এতিয়া বুজি পাইছে এটা ওয়ার্ড বুজাবলৈ ইমানখিনি বুজাবলগীয়া হৈ গৈছে 1773 পৰা 1858 লৈকে আমি গোটেইখিনি এক যিখিনি পঢ়ি আহিছো আকৌ এবাৰ থুপ পাই লিখি থৈছো দেই আজি অকমান ৰিভিজন টাইপৰ হ'ব এই অকমান প্ৰথমখিনি বেছিকৈ মন দিব আৰু তাৰ পিছতখিনি আপোনালোকে অলমোস্ট সিমিলাৰ পাব After the Battle of Buxar, EIC got the Diwani right to collect revenue. Ifale EIC অকমান সুবিধা পাইছে অকমান ন EIC right to collect revenue পাই গৈছে অকমান পইচা আহিছে নহাও নহয় ন revenue পাই আহিছে অকমান পইচা বেংগল বিহাৰ আৰু ওড়িশা এটা আমি জানো 1767 ত কি হৈছে first intervention in Indian affairs by British government came in 1767 এইটো এটা ষ্টাৰ প্ৰশ্ন প্ৰথম ইন্টাৰভেনশন প্ৰথম ব্ৰিটিছ গভৰ্ণমেণ্টে কেতিয়া দখলআন্দাজী কৰিছে 1767 আপোনাৰ 1764 টো মনত থাকিলে তাৰ কেইদিনমান পিছতে তেওঁলোকে আৰু হস্তক্ষেপ কৰিবলৈ আৰম্ভ কৰি দিছে আৰু তেওঁলোকে ডিমান্ড কৰিবলৈ আৰম্ভ কৰি দিছে কিবা কিবি পইচা দিয়ক আমুক দিয়ক তামুক দিয়ক 1765 পৰা 72 লৈকে কি হল ঘটনাটো this period was characterized by rampant corruption একদম লুটিছে আৰু corruption among servants of the company তেতিয়া ICS নাছিলে তেতিয়া company servants আছিলে হকল no British civil services Indian civil service এনেকুৱা নাছিলে who made full use of private trade to enrich themselves নিজকে পুৰা ধনী বনাই আছে excessive revenue collection excessive হৈছে revenue collection to দুগুনা তিগুনা লাগালো এনে কৈছে অপাৰেশন অফ পেজেন্ট্ৰি এতিয়া এই যে ব্ৰিটিছ সকলে কি কৰিছে দিৱানী ৰাইজ পাই গৈছে আৰু দিৱানী ৰাইজ পোৱাৰ কাৰণে তেওঁলোকে পেজেন্ট্ৰি পৰা কিমান অপ্ৰেছ কৰিছে তেওঁলোকৰ পৰা পুৰা হুহি লৈছে আৰু company's bankruptcy company got bankrupt because of fighting wars while the servants were flourishing কেনেকুৱা কথা যে আপোনাৰে দেখিব আমাৰ সৰকাৰি স্কুলখনৰ অৱস্থা কেনেকুৱা আৰু সৰকাৰি স্কুলৰ টিচাৰ অৱস্থা কেনেকুৱা আৰু সৰকাৰি আমাৰ অফিচ এটা কেনেকুৱা আৰু সৰকাৰি অফিচাৰৰ ঘৰটো কেনেকুৱা তো এই মিমছ আপোনালোকে পাই থাকে তো তেনেকুৱা এটা আপোনালোকে কল্পনা কৰিব পাৰে কোম্পানী বেংক্ৰাপ্ট হৈ গৈছে কিন্তু সাৰ্ভেন্টস ওয়্যাৰ ফ্লাৰিশিং এই আইডিয়াটো হৈছে 1765 দিৱানী পোৱাৰ পিছত 1772 লৈকে তেওঁলোকে কিমান উৎপাত কৰিলে এইটো আপোনালোকে গম পাই গৈছে এতিয়া হেকাৰণে ৰেগুলেটিং এক্ট আনিছে 1773 উৎপাত কৰাৰ পিছত ৰেগুলেশন আনি দিছে British government's involvement in Indian affairs in the efforts to control and regulate the functioning of EIC British government to involve হ'বলৈ বিচাৰি আছে British government মানে কোন হয় হেই যে মানুহবিলাক MP বিলাক তেওঁলোকে ইনভলভ হ'ব বিচাৰি আছে in Indian affairs in the efforts to control and regulate the functioning of EIC কেতিয়া কন্ট্ৰোল কৰিব পাৰিব যেতিয়া EIC কন্ট্ৰোল কৰিব পাৰিব EIC কি হৈছিল the directors of the company were required to submit all correspondence regarding revenue affairs and civil and military administration এই কোম্পানীটো যেটো আছিল EIC কোনে চলাই আছিল জানেনে EIC ডিৰেক্টৰ সকলে এই ডিৰেক্টৰ সকল কোন হয় কোনবাই মোক ক'ব নেকি বাৰু yes shareholders তেতিয়া এই শেয়াৰ হোল্ডিং কোম্পানী ফৰ্ম কৰিবলৈ এটো এটা বিগ আইডিয়া হয় যে আমি মানুহবিলাকে একেলগে শেয়াৰ দি এটা ডাঙৰ কোম্পানী খুলিব পাৰো আৰু সেই কোম্পানীটো দি আমি এক্টিভিটিজ কৰিব পাৰো তো এই আইডিয়াটো তেতিয়া ইন্ডিয়াত নাছিলে কিন্তু ব্ৰিটিছত তেতিয়া কোম্পানী সিস্টেম আহি গল আৰু শেয়াৰ হোল্ডাৰ্স বিলাকৰটো বিগ শেয়াৰস থাকে 4% 5% 6% এনেকৈ সবে কোম্পানীটো শেয়াৰ লৈছে আৰু সেই শেয়াৰ হোল্ডাৰ্সৰ ভিতৰৰ পৰা ডিৰেক্টৰ সকল বনিছে আৰু এই শেয়াৰ হোল্ডাৰ্স বিলাকে মিলি পিনে কি কৰিছে এই EIC টো চলাইছে তো আমি ইয়াক কি নাম দি মাতো কোৰ্ট অফ ডিৰেক্টৰ্স COD বুলি ক'লে আপোনালোকৰ মনত থাকিবনে এতিয়া কোৰ্ট অফ ডিৰেক্টৰ্স দেই এই কোৰ্ট অফ ডিৰেক্টৰ্সক কি ক'লে কৈছে যে আপোনালোকে গোটেই হিচাপবোৰ আমাক দিব দেই এনেকৈ ক'লে
গোটেই হিচাপ দিব ৰেভিনিউ কিমান উঠিলে সিভিলত কিমান খৰচ হ'ল মিলিটাৰীত আপোনাৰ কি খৰচ হ'ল সব হিচাপ দিব আৰু হিচাপ দিয়া মানে কি আৰু তেতিয়া কন্ট্ৰোলত আহা মানে আপুনি যদি কাবাক হিচাপ দি আছে যে ঘৰৰ পৰা মা 500 টকা দি আছেন কিহত খৰচ হ'ল কবি হেতু হিচাপ দিছে মানে ইউ আৰ আন্ডাৰ কন্ট্ৰোল আৰু যেতিয়া হিচাপ দিব নালাগে তাৰ মানে ইউ আৰ নট আন্ডাৰ কন্ট্ৰোল ইউ আৰ ফ্ৰী তো এতিয়া কোম্পানীটো ফ্ৰী হোৱা নাই কাৰণ কি পইচা ললে বহুত বিলিয়ন ডলাৰ্স কিমান বা লৈছে ডলাৰ্স লোৱা নাই পাউণ্ডছ লৈছে কি জানি হেবুল লোৱাৰ কাৰণে এইবোৰ হিচাপ দিবলগীয়া হৈ গ'ল to the government does for the first time British cabinet was given the right to exercise control over Indian affairs India কি ঘটনা হৈ আছে তাৰ গুটেই খবৰ পাই আছে নহয় আৰু কন্ট্ৰোল পাই গৈছে এইখিনিলৈকে ক্লিয়াৰ হ'ল সকলোৰে In Bengal, Governor General and Council 4 members. Governor General and Council for civil, military, government. A council. A council to bahi goi pene cabinet hoi golge. ঠিক আছে cabinet union ministers je council of ministers এই ইয়াৰ পৰা হৈ গল এটো যেটা কাউন্সিলটো ৰেসপন্সিবল হৈ গল তেতিয়া হেতু আমি কাউন্সিল অফ মিনিষ্টাৰ্স হৈ যাব ঠিক আছে এইখিনি ক্লিয়াৰ হৈছে নে এই গভৰ্ণৰ জেনাৰেল কাউন্সিলৰ পৰা কাউন্সিল অফ মিনিষ্টাৰ্স আহি গল আৰু এটা কাউন্সিল হৈ গল লেজিসলেটিভ কাউন্সিল হেতু কাউন্সিলও এই মিনিষ্টাৰ্স সকলে ইয়াত আহি পিনে জয়েন কৰিব লগতে আৰু কেজনমান মানুহ থাকিব না এওঁলোকৰ মাজৰ পৰা কাউন্সিল অফ মিনিষ্টাৰ্সলে কেজনমান যাব এই গভৰ্ণৰ জেনাৰেল কাউন্সিলটো আমি দেখিব পাৰিছো এটা দেখিব পাৰিছো 1773 পৰা গভৰ্ণৰ জেনাৰেল এণ্ড কাউন্সিল এই কাউন্সিলটো এক্সিকিউটিভ কাউন্সিল যে কেটা মেম্বাৰ আছে সব চাৰিটা মেম্বাৰ you must remember চাৰিটা মেম্বাৰ for civil or military separate হোৱা নাই একে লগতে তেতিয়া functioning according to majority rule এই চাৰিটা প্লাস গভৰ্ণৰ জেনাৰেল পাঁচটা মিলাই মেজৰিটি ৰুলত থাকিব যে তিনটা ভোট যদি এফালে পাই যায় তেতিয়ালে সেই কথাটো আমি মানিব লাগিব সেই কথাটো ল বনিব Warren Hastings first governor general of Bengal governor general নাম দিলে আগতে governor of Bengal আছিলে governor of Madras আছিলে governor of আৰু কি আছিলে Bombay এনেকে আছিলে এতিয়া গভৰ্ণৰ জেনাৰেল অফ বেংগল হৈ গল আৰু ফাৰ্স্ট গভৰ্ণৰ অফ জেনাৰেল অফ বেংগলৰ নাম হৈছে ওয়াৰেন হেষ্টিংছ এইটো এটা বহুত ষ্টাৰ দিব লাগিব এইটো মনত ৰাখিব লাগিব ফাৰ্স্ট গভৰ্ণৰ জেনাৰেল অফ বেংগল ওয়াৰেন হেষ্টিংছ গভৰ্ণৰ জেনাৰেল could exercise some powers over Bombay and Madras আগতে বম্বে বেলেগ গভৰ্ণৰ মাদ্ৰাজৰ বেলেগ গভৰ্ণৰ আৰু বেংগলত বেলেগ গভৰ্ণৰ এতিয়া দেখিছেনে এই মানুহটো আন্ডাৰত এই দুটা মানুহ আনিবলে অকমান চেষ্টা চলিছে মানে কি হৈছে চেন্ট্ৰেলাইজেশন হৈছে কেন্দ্ৰীকৰণ এটা কেন্দ্ৰত বেংগলক এতিয়া হেডকোৱাৰ্টাৰ বনাবলৈ চেষ্টা কৰিছে পিছত গৈ পিনে বেংগল হসাকি ক্যাপিটেল হৈ গল প্ৰথম প্ৰচেষ্টা হৈছে 1773 তেতিয়া কি হৈছে could exercise some powers over Bombay and Madras. Centralization হৈ থাকিব দেখিব centralization হৈ থাকিব 1858 লৈকে centralize হ'ব তাৰ পিছত আকৌ সবকে পাৱাৰবোৰ ডিভলভ কৰি দিব ঠিক আছে provincial governmentক autonomy লাষ্টত দি দিয়েগে নহয় মনত আছে কেতিয়া দিয়ে provincial government autonomy ককচোন Very good 1935 লৈকে autonomy দিয়েগে তো টোটালি কথাটো উল্টা হৈ যায় কিন্তু ফাৰ্স্টত এই 1773 আমি কি দেখিছো যে গভৰ্ণৰ জেনাৰেলক অকমান পাৱাৰ বেছি দি দিছে ওভাৰ বম্বে এণ্ড ওভাৰ মাদ্ৰাজ বেংগলৰ গভৰ্ণৰ জেনাৰেল তো এইখিনি আপোনালোকৰ ক্লিয়াৰ হৈ গল সুপ্ৰিম কোৰ্ট ইন বেংগল সুপ্ৰিম কোৰ্ট তেতিয়াহলে কেতিয়া এষ্টাব্লিছ হৈছে 1773 সুপ্ৰিম কোৰ্ট ইন বেংগল আহি গৈছে তো বহুত ইম্পৰ্টেন্ট এক এখন আপোনালোকে পালে 1773 ৰেগুলেটিং এক্ট কাবাৰ ইয়াত ৰিলেটেড ডাউট আছে যদি
এতিয়া সুধি দিয়ক no doubts clear hole yes no Sir, Supreme Court to 74 establish হৈছিল নেকি বাৰু? yes 1773 দিয়া provision দিছে 1773 ৰেগুলেটিং এক্টৰ provision দিছে তাৰপিছত 1774 পিছত এষ্টাব্লিছ হ'বগে ঠিক ধৰিছে আৰু কাৰোবাৰ কিবা ডাউট আছে ওকে তো এইকেইটা কিন্তু মনত ৰাখিব লাগিব গভৰ্ণৰ জেনেৰেল নামটো কেতিয়া আহিলে বেংগলত দীপনে 4 জন মেম্বাৰ আছে ঠিক আছে আৰু তাৰ পিছত ওয়েৰ কওকচোন স্যার বোম্বে আৰু মাদ্ৰাছৰ সাবঅৰ্ডিনেট বনাই দিলে ন গভৰ্ণৰ অফ বেংগলৰ আন্ডাৰত yes অকমানকে একদম একেবাৰে সাবঅৰ্ডিনেট কৰা নাই সাম পাৱাৰ্স পিছলে আমি একেবাৰে সাবঅৰ্ডিনেশন পামগে দেই তো স্টাৰ্টিং হৈছে সেন্ট্ৰেলাইজেশনৰ সেন্ট্ৰেলাইজেশন to main idea হয় ঠিক আছে না okay Amending Act of 1781 1773 দেখিলে যে অকমান কিবা অকমান এমেন্ড কৰিব থাকিলে তো হে কাৰণে Amending Act of 1781 1773 এখন অকন এমেন্ড কৰিলে এখনৰ নাম ডিক্লেৰেটৰি এক্ট বুলিও ক'ব সো ডিক্লেৰেটৰি এখন কেতিয়া পাস হৈছিল বুলি এইটো সুধিব APSC এনে সুধিব এই ডিক্লেৰেটৰি এখন কেতিয়া পাস হৈছিল 1773 1781 1784 1813 এটা আপোনাক ক'ব লাগিব এটো জাস্ট নামটো আইডেন্টিফাই কৰিব পাৰিলে হৈ গ'ল ডিক্লেৰেটৰি এক্ট বা এমেন্ডিং এক্ট কিয় কৰা হৈছে jurisdiction of Supreme Court was defined Supreme Court to খুলি দিলে তাৰ এটা পাৱাৰছ কোড হ'ব হেতুটো ডিফাইন কৰিব লাগিব আৰু সুপ্ৰিম কোৰ্টক যদি পাৱাৰছ দি দিয়া হয় তেতিয়া গভৰ্ণৰ জেনেৰেলৰ পাৱাৰটো কমি যায় নহয় তো গভৰ্ণৰ জেনেৰেল সুপ্ৰিম কোৰ্টৰ কাজিয়া হৈ যাব তো হে কাৰণে হৈ গৈছিল ইনফ্যাক্ট হে কাৰণে এই বস্তুটো কৰিলে যে সুপ্ৰিম কোৰ্টৰ পাৱাৰটো ডিফাইন কৰি দিলে আৰু only limited to Bengal কৰি দিলে ঠিক আছে The servants of the government were immune if they did anything while discharging their duties. So, while discharging their duties, as the servants of the company, যদি কাবাক মাৰিও পেলায় বা কিবা কৰি পেলায় তেতিয়া তেওঁলোকে হ'ব ইমিউন তেওঁলোকক সুপ্ৰিম কোৰ্টে একো কৰিব নোৱাৰিব সুপ্ৰিম কোৰ্টৰ পৰা গুছাই দিলে এই সাৰ্ভেন্টছক ট্ৰাই কৰাটো সুপ্ৰিম কোৰ্টৰ পৰা গুছাই দিলে সো এইটো এটা বহুত সাংঘাতিক কথা কৈ দিলে যে তেওঁলোকে ইমিউন হৈ যাব ইমান পাৱাৰছ দি দিছে social and religious usages of the subjects were to be honored এতিয়া এই যে সুপ্ৰিম কোৰ্ট আহিলে ইয়াতো কিছুমান কেसेस যাব তাৰলে তো তেতিয়া কি হ'ব social আৰু religious usages of the subjects হেতু আমি অনাৰ কৰিব লাগিব হেকাৰণে এতিয়া আমাৰ হিন্দু কোড এনেকুৱা কিবা আছে নহয় হিন্দু কোড আৰু মুসলিম পাৰ্সোনেল ল এনেকে আছে তো হেবোৰ হেকাৰণে আছে কাৰণ কি আমাৰ সদায় লত মানে পাৰ্সোনেল ল সোশ্যাল আৰু ৰিলিজিয়াস কথাবোৰ গুৰুত্ব দিয়া হয় অনাৰ কৰা হয় It curtailed the powers of SC in favor of the Governor General in Council. In Council মানে +4. Governor General লগত এটা কেজন মেম্বাৰ আছে 4 মেম্বাৰস আছে আৰু powers of Supreme Court to কাটি দিছে কাৰণ কি গভৰ্ণৰ জেনেৰেলক পাৱাৰফুল বনাই ৰাখিছে গভৰ্ণৰ জেনেৰেল জন পাৱাৰফুল বনাই ৰাখিছে এজন হল এজন এক্সিকিউটিভ মানুহ এক্সিকিউটিভ ইজ মোৰ পাৱাৰফুল ওভাৰ জুডিশিয়াৰি এটি এনেকুৱা হয় নেকি কথাটো বৰ্তমান আমি ইন্ডিয়াখনত এতিয়া সেপাৰেশন অফ পাৱাৰছৰ কনসেপ্টটো আছে ন সেপাৰেশন অফ পাৱাৰছ কি কৰিছে একেজন মানুহৰ হাতত যদি জুডিশিয়াৰিটো থাকে এক্সিকিউটিভ থাকে আৰু লেজিসলেচাৰ থাকে তেতিয়া তেওঁ বহুত বেছি পাৱাৰফুল হৈ যায় যেনেকে এজন মনাৰ্ক হে কাৰণে সেপাৰেশন অফ পাৱাৰছ এটা কৰিছে কিন্তু হেতু সময়ত ব্ৰিটিছ গৱৰ্ণমেন্টৰ সুবিধাৰ্থে ব্ৰিটিছ গৱৰ্ণমেন্টৰ সুবিধা হ'ব কেতিয়া যেটা গভৰ্ণৰ জেনেৰেল বেছি পাৱাৰফুল হয় ন সুপ্ৰিম কোৰ্টতকৈ ঠিক আছে First step in India towards separation of executive from the judiciary by defining the respective areas of jurisdiction. Etia
এইটো পাৱাৰ্স কিটা ডিফাইন কৰিছে গভৰ্ণৰ জেনেৰেল ইমান পাৱাৰ আৰু সুপ্ৰিম কোৰ্টৰ ইমান পাৱাৰ এনেকে যেটা কৈ দিছে this will be seen as separation of powers কৰিছে আৰু এক্সিকিউটিভ আৰু জুডিশিয়াৰী সেপাৰেট কৰি দিছে আগতে সুপ্ৰিম কোৰ্ট নাছিলে আগতে গভৰ্ণৰ অফ বেংগলে সব কথা কাম কৰি আছিল এতিয়া যেতিয়া দায়িত্ববোৰ বাঢ়ি গৈছে আৰু কামবোৰ বহুত কমপ্লেক্স হৈ গৈছে তেতিয়া অকমান সুপ্ৰিম কোৰ্টে নিজৰ জুডিশিয়াৰী ফাংচনবোৰ কৰি থাকিলে গভৰ্ণৰ জেনেৰেল অকমান ৰেহাই পাব ৱাৰ্স কৰিবলে বা ৰেভিনিউ মেটাৰ্ছবোৰ চাবলে একাৰণে এতিয়া সেপাৰেশন অফ পাৱাৰ্স প্ৰথমবাৰৰ কাৰণে আমি দেখিবলৈ পাওঁ ইন দিস এক্ট 1781 ঠিক আছে revenue collectors including zamindars and judicial officers of the company courts beleke asile exempted from supreme court to kunbo manhu exempt hoisile supreme court or pra company servants hokol kunu gopni supreme court on haziri dibo na lage nijor kamor karne revenue collectors zamindars hokol এই সকল মানুহ আৰু কোম্পানী কোৰ্টৰ জুডিশিয়াল অফিচাৰ সকলে সুপ্ৰিম কোৰ্টৰ ওচৰলে কেতিয়াও যাব নালাগে তো সুপ্ৰিম কোৰ্টৰ পাৱাৰটো কি কৰিছে লিমিট কৰি দিছে সুপ্ৰিম কোৰ্টে নহলে বেছি পাৱাৰফুল হৈ যাব ন তো এইকাৰণে সুপ্ৰিম কোৰ্টৰ পাৱাৰটো লিমিট কৰি দিছে সেপাৰেশন অফ পাৱাৰ্স কৰি দিছে আৰু ৰেভিনিউ কালেক্টৰছ সকলকটো একদম পুৰা আজাদি দিব লাগিব তেতিয়াহে তেওঁলোকে মানুহক মাৰ পিট কৰি মেলি ৰেভিনিউ কালেক্ট কৰিব পাৰিব তো তেওঁলোকে জমিনদাৰ বিলাকে যেতিয়া হেকাৰণে শোষণ কৰিছিলে মানুহৰ পৰা গৈ পিনে ট্যাক্স কালেক্ট কৰিছিলে তেতিয়া যদি কাবাক মাৰ্ডাৰ কৰি দিলে তেতিয়া বলে আকৌ সুপ্ৰিম কোৰ্টলৈ গুছি গৈছে তেতিয়া হেতু কেনেকুৱা হ'ব কথাটো হেতু এতিয়াহে হ'ব because we are an independent country কিন্তু হেতু সময়ত we are coming under the rule of British হেতু সময়ত হেকাৰণে পাৱাৰফুল কৰি ৰাখিছিলে কাক পাৱাৰফুল কৰিছিলে গভৰ্ণৰ জেনেৰেল পাৱাৰফুল কৰিছিলে over the supreme court একাৰণে আপোনালোকে এটো বুজিব লাগিব ইয়াত বুজা কথা আছে বুজিব লাগিব জমিনদাৰ সকলক কিয় গুছাই দিছিলে সুপ্ৰিম কোৰ্টৰ পাৱাৰৰ পৰা সুপ্ৰিম কোৰ্টে জমিনদাৰ জনক মাতি পিনে আপুনি কিয় ট্যাক্স এনেকে লৈছে বা কিয় মাৰি পেলালে বা কিয় অত্যাচাৰ কৰিলে হাত কাটি দিলে এনেকে ক'ব নোৱাৰিব এখিনি ক্লিয়াৰ হ'ল নে yes okay yeah Yes, sir. কোনবাই কিবা এটা সুধিছে জমিনদাৰ বিলাক সব মানে জমিনদাৰ বিলাকৰ একো অফেন্সে হেৰিয়াত নহয় নেকি মানে সুপ্ৰিম কোৰ্টৰ আউটত নাহে নেকি নে অকল ৰেভিনিউ কালেকচনৰ চেপ্টাৰটোহে নাহে ৰেভিনিউ কালেক্টৰ্ছ হিচাপে জমিনদাৰ বিলাকে ইমিউনিটি পাব তো maybe while it is how it company servants of যদি while discharging their duties বুলি কৈছে তেতিয়া হলে সেম কথা ইয়াত লাগু হ'ব লজিকত কৈছো হা so company servants are more close to the company no definitely তেওঁলোকক কৈছে যে they are immune if they did anything while discharging their duties so zamindar সকলৰ কথা কৈছে discharging their duties তেতিয়া তেওঁলোকক হ'ব নহলে এনে যদি কাবাক মাৰ্ডাৰ কৰিছে তেতিয়াটো নহব ন কিন্তু আপোনাৰ ভাবক while discharging their duties বুলি কওঁতে মানুহে থৈ না এটো ডিফাৰেন্সিয়েট কৰিব ইন ইফেক্ট তেওঁলোকে অল পাৱাৰফুল হৈ গৈছিল ঠিক আছে নে এটা ক্লিয়াৰ হৈছে নে লজিকটো yes okay এবিলাক কোৱেশ্চন সুধিলে আপোনালোকে অকন ডিপ যাব পাৰে কক স্যার সুপ্রিম কোর্ট যেটো আছে সুপ্রিম কোর্ট অফ কলকাতা বুলি কয় নেকি এটো মানে যেতিয়া প্ৰথম স্টার্ট হৈছিল স্যার 1773 রেগুলেশন অ্যাক্টৰ থ্ৰুত মানে yes তো এইটো আমি যদি সাপোজ কোৱেশ্চন আহে সুপ্রিম কোর্ট কোনটো রেগুলেশন অ্যাক্টৰ থ্ৰুত এস্টাবলিশড হৈছিল তো আমি মানে এইটো দিব পাৰিম 1773 অ্যাক্ট yes 1773 এটা জুৰিসডিকশনটো কি কৰিলে লিমিটেড টু কলকাতা কৰিলে না মাদ্ৰাজ আৰু বম্বে এৰ আন্ডাৰ নাহিব সুপ্ৰিম কোৰ্টত নাহিব এই বুলি কৈ দিলে ন এখন এক্ট 1781 এক্ট আচ্ছা হৈ গৈছে না নহলে মানে ফোর্ট উইলিয়ামছত বনাইছিল yes ফোর্ট উইলিয়াম হয় ফোর্ট উইলিয়ামে আমাক বেংগল আছিল তেতিয়া থ্যাংক ইউ ঠিক আছে ভেরি গুড এতিয়া আমি আহি যাও পিটস ইন্ডিয়া অ্যাক্ট 1784 1773 যদি ক্লিয়াৰ হল এটো একদম পানী হৈ যাব আপোনালোকৰ কাৰণে company became a subordinate department of the state
কোনখন ষ্টেটৰ কথা কৈছে এইটো এতিয়া subordinate department of the state কোন state এখন England. British state. hmm British state. yes British parliament yes British state England বুলি ক'ব পাৰে ইংলেণ্ডৰ subordinate department হৈ থাকিলে কোম্পানীটো এতিয়া Pitt in the Act opera. The company's territories in India were termed as British possessions. It a company territory like British possessions hoy gol mane. Ekijane Pitt in the Act ot ei proshno hodhe tete hole UPSC hodibo APSC hodibo. British possessions bu ketia hoy gol a 1784 opera ebu British possessions buli kobod hoile. আগতে কোম্পানী চলি আছিল এটা ব্ৰিটিছ পজিশন বুলি ক'ব ধৰিলে 784 পৰা the government's control over the company affairs were greatly extended governmental control আৰু বাঢ়ি গ'ল Pitt India Act পৰা governmental control over what company affairs company আৰু পইচা লৈ আছে আৰু গভৰ্ণমেন্টে নিজৰ পুৰা পাৱাৰত আনি আছে ঠিক আছে এটা পুরা এখন বোর্ডে বনাই দিছে বোর্ড অফ কন্ট্রোল যেনেকে BCCI আছে নহয় বোর্ড অফ কন্ট্রোল অফ ক্রিকেট ইন ইন্ডিয়া তেনে এখন BOC বোর্ড অফ কন্ট্রোল আছিল আগতে কোনে চলাই আছিল COD মানে কি হয় মই ক'ব লাগিব Court of Directors. BOC মানে এইটো BOC মানে বোর্ড অফ কন্ট্রোল এখন বোর্ড অফ কন্ট্রোল আহি গ'ল consisting of whom chancellor of exchequer British Treasury exchequer মানে treasury নহয় জানো a secretary of state দেখিলেনে মানুহজন ভূমুকি মাইলে এইপিনে secretary of state আপোনালোকে secretary of state গম পালেন নে কোৰ পৰা আহি গ'ল secretary of state খন secretary of state John 4 members of the privy council privy মানে কি king or councilor 4 জন member where to exercise control over the company's civil, military and revenue affairs. Civil, military or revenue affairs or karne board of control anile a board of control kun thakibo. Chancellor of exchequer thakibo. Secretary of state bula mohan byaktijon thakibo. Ar 4 members of privy council thakibo. Ei to apnalage monot rakhibo lagibo tete hale big star. Board of control to গম পাব লাগিব board of control কোন মানুহ আছিল আৰু তেওঁলোকে কি কৰিছিল এক্সাৰসাইজ কন্ট্ৰোল কৰিছিল কিহৰ ওপৰত কোম্পানী সিভিল মিলিটাৰী আৰু ৰেভিনিউ এফেয়াৰ্ছ ওপৰত war ফাইট কৰিব হলো তেওঁলোকে ক'ব কিবা সিভিল এডমিনিষ্ট্ৰেচনত কিবা কৰিব হলো আৰু ৰেভিনিউ কিমান বহাবলে কম লাগে সব তেওঁলোকে কন্ট্ৰোল কৰিব সব এটো কৰিব board of control secretary of state chancellor of exchequer are 4 privy council members monot thakibone thus a dual yes British privy council France of privy council নহয় to মানে না ইন্ডিয়াৰ কিবা হেৰি লৈছে নেকি মানে ইন্ডিয়াৰ ইন্ডিয়া privy council ক'ত আছে India to privy council India prince কৰ পৰা কিবা ৰিপ্ৰেজেন্টেটিভ লৈছে নেকি নাই জানো না একো ইন্ডিয়া কোত চান্স দিব ইন্ডিয়া প্ৰথমতে ব্ৰিটিছে নিজে চান্সটো লৈ ল'ব ন ব্ৰিটিছ পাৰ্লিমেন্টে প্ৰথমতে নিজৰ আন্ডাৰ আনিব ন এইটো এটা মুভমেন্ট যেনেকে নেশনাল মুভমেন্ট আছিল ন নেশনাল মুভমেন্টৰ কি গল ব্ৰিটিছ পাৰ্লিমেন্টৰ পৰা আমাৰ নেশনে পাৱাৰটো ললে এতিয়া কোম্পানীৰ পৰা পাৱাৰ লৈ আছে কোম্পানীৰ পৰা কোনে পাৱাৰ লৈ আছে ব্ৰিটিছ পাৰ্লিমেন্টে লৈ আছে আৰু ব্ৰিটিছ পাৰ্লিমেন্টৰ পৰা নেশনে ল'ব আমাৰ Nehru Gandhi Congress power to kune kak kahi ase dekhise prothom ahile EIC ahi pine manhok sob utpat koile sabo ki je nai kora tar pisot ete EIC pa power to loi lese British Parliament of power lobo amar nationalist sokol it is simple that's British government for you that's Indian history for you The dual system of control was set up. Dual system mane ki COD to asile etia ahi gol BOC. Dual system of government. Ketia ahile 1784. So ekhon mohan act ekhon. Mohan rakhibo lagibo. The Governor General to have a council of 3. Agote kiman asile tete hole 3 hoy gol je etia.
4 yes 4 আছিল আগতে এতিয়া হৈ গল 3 4 আছিলে এতিয়া হৈ গল 3 বঢ়িয়া Bombay and Madras were made subordinate to the Governor General আগতে some powers আছিলে এতিয়া আপোনাক ক'ব পাৰে were made subordinate কেতিয়া 1784 ত আপোনাৰ যদি সুধে when was Bombay and Madras made subordinate to the Governor General of Bengal কেতিয়া এই 1784 আৰু বেছি সেন্ট্ৰালাইজ হৈ আছে নে আৰু বেছি সেন্ট্ৰালাইজ হৈ আছে দেখিছে তো এনেকে এনেকে সেন্ট্ৰালাইজ হৈ গৈ আছে Bombay and Madras were made subordinate to the Governor General Governor General নামটো কেতিয়া পালে 1773 A general prohibition was placed on aggressive wars and treaties কৈছে EIC আপুনি কিন্তু এই wars or treaties aggressive wars or treaties আপুনি কৰিব নোৱাৰে কিন্তু EIC মানিছিলে নেকি নামানিছিলে ব্ৰিজ ওপেন মানে মাৰাঠাৰ লগত ফাইটিং কৰি আছে নহয় সেই সময়ৰ কথা তো Pitt India Act 1784 সকলোৰে মনত ৰৈ গ'ল Pitt India Actৰ মেইন কথা BOC Board of Control Pitt India বুলি কোৱা লগে লগে Pitt India বুলি কোৱা লগে BCCI মনত ৰাখিব লাগিব কাৰণ ক্ৰিকেট পিচ তাত ক্ৰিকেট খেলিবলৈ Board of Control লাগিব নহয় তো এনেকে মনত ৰাখিবলৈ কৈছো আৰু দেই So Pitt India Act Board of Control মনত ৰাখিব Bombay and Madras made subordinate cover on হৈছে mic এতিয়া the Act of 1786 এখন আপনি এনে পটককে মনত ৰাখি ল'ব আৰু Cornwallis এজন আছিল কোন আছিল Cornwallis who was Cornwallis নাম তো Governor General of India আছিলে Cornwallis এওঁৰ বিখ্যাত কাম হৈছে Charles Cornwallis. Yes এওঁৰ বিখ্যাত কাম হৈছে কি তেওঁ পার্মানেন্ট সেটেলমেন্ট আনিছিলে আৰু এটা কাম কৰিছিলে কোনবা ক'ব পাৰিব নেকি Yes civil services related তেওঁ কি কাম কৰিছিলে মনত আছে নি কাবাৰ নাই Okay, এটো পালে মোক জনাব Cornwallis কি কৰিছে was allowed to override the council's decision if he owned responsibility for the decision এতিয়া গভৰ্ণৰ জেনেৰেলক আৰু বেছি পাৱাৰফুল বনাই দিন না হলনে এই যে কাউন্সিল অফ 3 এওঁলোকৰ কথাবোৰ নামানিব পাৰে যদি তেওঁ own responsibility কৰে for the decision তো এটো আসলে সিম্পল 1786 ৰ এক্টৰ কাহানি বৰ বেছি ভাগ্য বেয়া থাকিলে আপোনাক সুধিব পাৰে তো আপোনালোকে ভাবিব আৰু এটো 1786 কেতিয়া হয় 1784 তো এখন মহান এক্ট হয় এখনৰ পিছত যদি আহিছে 1793 আগত আহিছে তো কৰ্ণৱালিছক মনত পেলাব আৰু দেই তেতিয়া আপোনাৰ পাৰি যাব এতিয়া চাৰ্টাৰ বুলি কোৱা লগে আপোনালোকৰ মনতটো বাজিছে চাৰ্টাৰ এক্ট 1793 ইয়াৰ পৰা +20 কৰিব লাগিব আৰু চাৰ্টাৰ কোৱা লগে The home government members were to be paid out of Indian revenues, which continued up to 1919. A home government no ki? He is the Secretary of State. No? Secretary of State. এই মানুহজন তাৰপিছত এই যে তেওঁৰ লগত কাউন্সিল থাকিব এই মানুহ কিজন হৈছে হোম গভৰ্নমেন্ট ব্ৰিটিছ গভৰ্নমেন্ট এটা আছে ইণ্ডিয়াত আছে এটা আছে ইণ্ডিয়াৰ কাৰণে হোম গভৰ্নমেন্ট ঠিক আছে ইণ্ডিয়ান গভৰ্নমেন্টৰ সেক্ৰেটাৰী অফ ষ্টেট আৰু তেওঁৰ কাউন্সিল আছে এই সেক্ৰেটাৰী অফ ষ্টেটৰ কাউন্সিলটো হোম গভৰ্নমেন্ট বুলি কোৱা হৈছে The home government members এওঁলোকক কি হৈছে where to be paid out of Indian revenues আৰু হেতু কাৰণে মানুহবিলাকে পিছত ক'ব ধৰিলে যে ড্ৰেইন অফ ওয়েলথ হৈ আছে বুলি কওঁতে এই হোম চাৰ্জেস বিলাকৰ কথা ক'ব ধৰিলে তো এইটো আছিল চাৰ্টাৰ এক্ট অফ 1793 হোম গভৰ্নমেন্ট মনত ৰাখিব paid out of Indian revenues আৰু কেতিয়ালৈকে 1919 লৈকে 1919 কি হৈছিলে Chelmsford Reforms. Montagu-Chelmsford spelling কোনে কম
CHELMSFORD. এল টো পাহৰি নাযাব কওঁতে এইটো সাইলেন্ট হৈ গ'ল কেমছফোৰ্ড বুলি কোৱাই শুনো মই ৰিনিউ Sir. ইয়া Sir, home government to board of control hol. Yes, board of control হল মই এটা ক্লিয়াৰ নহয় এটো মই আপোনাৰ ক্লিয়াৰ কৰাব মোক board of control to home government নে secretary of state plus his council ঠিক আছে Okay. হয় এটো চাবল থাকি গল তো home government to who was the home government secretary of state to definitely yes and his council definitely yes ঠিক আছে secretary of state asile as a british cabinet or minister he minister জনৰ পইচাটো আমাৰ ইন্ডিয়াৰ ৰেভিনিউ পৰা গৈছিলে renewed companies commercial privileges for next 20 years এটা কলে যে next 20 years ৰ কাৰণেহে আপোনালোকে commercial privilege পাব আৰু মানুহৰ লোভ লাগি আছে নহয় ঘৰ মানে পাৰ্লিমেন্টত তো এখানে 20 বছৰৰ কাৰণে দি দিছে আৰু উপায় নাই আৰু the charter act of 1813 charter act of 1813 laissez-faire to কি আইডিয়া হয় Socialist. socialist Means that state নাই Less interference of state. liberal. most liberal যদি কিবা এটা লাইন আছে পৃথিৱীত most liberal হেতু হৈছে laissez-faire লাইনো নহয় ইনফ্যাক্ট এটা ওয়ার্ড বুলি কব পাই দুটা ওয়ার্ড ইউজ কৰি laissez-faire এটুকো ক্যাপিটালিস্ট ওয়ার্ড এটাই নাই ঠিক আছে laissez-faire বুলি কলে ক্যাপিটালিজম আৰু laissez-faire মানে no interference মানে my life my rule no interference but হেতু ক্ষেত্ৰত নহয় in the ক্ষেত্ৰত economy কি interference কৰে ট্যাক্স লগায় যে কাস্টম ডিউটি লগায় যে এইবিলাক কৰিব নালাগে সেই বুলি কৈছে আমাৰ লিবাৰেল সকলে laissez-faire আইডিয়াটো আহি গল আৰু এই যে কন্ট্ৰোল হৈ আছে যে আমাৰ কন্ট্ৰোল কি হৈছে ইআইসি কি কৰিছে এখন চাৰ্টাৰ দি পঠাই দিছে এখন কন্ট্ৰোল কৰে না নহয় নেকি কুইনে কন্ট্ৰোল কৰিছে whereas ইন্ডিয়াত সবে আহিব পাৰিব লাগে গোটেইটা ইন্ডাস্ট্ৰিজ আহিবলে মন কৰি আছে সো তেওঁলোকে কি কৰিলে তেওঁলোকে এটা আইডিয়া উলিয়াই পিনে এডাম স্মিথক কলে আপুনি এনেকৈ কিবা এটা মন্ত্ৰ এটা দিয়কচোন তেওঁ তাৰপিছত মন্ত্ৰটো দিলে laissez-faire বুলি কৈ দিব তাৰ মানে কি বা laissez-faire মানে তাৰ মানে নো ইন্টাৰফাৰেন্স এই আইডিয়াটো অহা পিছত চাৰ্টাৰ এখন আৰু বেছি ষ্ট্ৰং হৈ যাব চাৰ্টাৰ এক্টত ক'ব যে মনোপলিটো গুছাই দিবলৈ এই মনোপলিটো চাৰ্টাৰ এক্টৰ পৰা পাই আছিলে এটা মনোপলিটো গুছাই দিলে বিকজ অফ laissez-faire a continental system by Napoleon ইপিনে এটাটো লোভ হয় মই কৈ আছিলো লোভ এটা হল কম্পালশন ঠিক আছে দুটা কাৰণে মানুহে কামবোৰ কৰে লোভ এন্ড কম্পালশন দুটা মাস্টাৰ্স হয় তো কম্পালশনটো কি হয় এই নেপোলিয়ন যে এম্পায়াৰ এখন বনালে নেপোলিয়ন এম্পায়াৰটো তেওঁ কি কৰিলে ইউৰোপিয়ান পোৰ্টস ওয়্যাৰ ক্লোজ ফৰ ব্ৰিটেইন এটা ব্ৰিটেইনৰ যে ইন্ডাস্ট্ৰিয়েলিস্টবোৰ আছিলে সিহঁতি এতিয়া উপায় নাই তেওঁলোকে ইন্ডিয়াক এতিয়া ব্ৰেক কৰিব লাগিবই ইন্ডিয়ান মাৰ্কেটটো নহলে তেওঁলোকে ইমান দিনে ইউৰোপৰ মাৰ্কেটখনতে বস্তুবোৰ বিকি আছিলে তেওঁলোকৰ প্ৰডাক্টস বিলাক এতিয়া যেতিয়া নেপোলিয়নে এইবোৰ কেনসেল কৰিলে তেওঁলোকে এতিয়া উপায় নহয় হৈ গল তেওঁলোকে আৰু প্ৰেছাৰ জেনাৰেট কৰিলে কোট কৰিলে ব্ৰিটিছ পাৰ্লিমেন্টত কৰিলে যে এনেকুৱা এখন এক্ট ওলাব লাগে যিখন এক্টৰ পৰা আমি ইন্ডিয়া ট্ৰেড কৰিবলৈ যাব পাৰো আৰু সেইটো কাৰণে এটাটো laissez-faire এই আইডিয়াটো আছে নো ইন্টাৰফাৰেন্স আৰু এটা কন্টিনেন্টাল সিস্টেম কৰি মেলি তেওঁলোকে মানে উপায় নাইকে কৰি দিলে নেপোলিয়নে এতিয়া মানুহবিলাকে ব্ৰিটেইনৰ যিসকল ইন্ডাস্ট্ৰিয়েলিস্ট তেওঁলোকে ইন্ডিয়াত আহিবই লাগিব আৰু So companies monopoly over trade in India ended. কেতিয়া এন্ড হল এটা তো মহান কোয়েশ্চন হয় আৰু কিমান বাৰ যে সুধিছে তাৰ কোনো হিসাব নাই companies monopoly to কেতিয়া পৰা আছিল 1600 ৰ পৰা আছিল কোম্পানীৰ monopoly আপোনালোকে কোনো বেলেগ কোম্পানীৰ নাম শুনিছে ইন্ডিয়াত নাই শুনা কিন্তু এনেকুৱা হয় নি অকল এটাই কোম্পানী আছিল নেকি ইংল্যান্ডত কেইবাটাও ষ্টাৰ্টআপস আছিল সেই ষ্টাৰ্টআপস বিলাক আহিবই পৰা নাই ইন্ডিয়াত
এই ষ্টাৰ্টাৰ্ছ বিলাকে পুৰা প্ৰেছাৰ দিব ধৰিলে আৰু লাষ্টত গৈ পিনে মনোপলিটো এণ্ড হৈ গ'ল কেতিয়া এণ্ড হৈ গ'ল 1813 কিন্তু কোম্পানী ৰিটেইন দ্য ট্ৰেড উইথ চাইনা আৰু ট্ৰেড ইন টি এই চাইনাৰ লগত ট্ৰেডটো কোম্পানী অকল ৰাখিলে আৰু ট্ৰেড ইন টি চাহৰ ট্ৰেডটো কোম্পানীয়ে নিজৰ হাতত ৰাখিলে তাৰ বাহিৰে বাকিবোৰ সবতে ইংলেণ্ডৰ পৰা একদম আহি আছে আৰু মানুহ পুৰা 1813 আপোনালোকে মনত ৰাখিব Powers of the BOC were further enlarged. BOC power বহাই গৈ থাকিব তেতিয়াহলে A sum of rupees 1 lakh rupees. এই সময়ত 1 lakh তো বহুত বেছি আছিল ইমান বেছি আছে চাবচোন কিমান বেছি আছিল was set aside for revival, promotion and encouragement of literature, learning and science among the natives of India. Educationৰ কাৰণে 1 লাখ টকা এটা দিব লাগে বুলি এই Charter Act of 1813 ত কৈছে so this এটো এটা often repeated question কিমান লাখ টকা 1 লাখ টকা আপোনালোকে এতিয়া মনত থাকিব 1 লাখ টকা বুলি Christian missionaries আমাৰ বহুতে Christian missionary স্কুলত পঢ়িছে নহয় Christian missionaries বিলাক 1813 আগত নাছিলে 1813 আগত St. Mary স্কুল আপোনালোকে দেখি নাপায় 1813 আগত ডন বক্স আপোনালোকে দেখি নাপাব so Christian missionaries সকল কেতিয়া আহিলে permitted to come to India and preach their religion ঠিক আছে separate কৰিলে commercial আৰু territorial accounts company accounts বোৰ দুভাগত কৰিলে এটা হল commercial আৰু এটা হল territorial মানে diwani ইত্যাদি পাই আছে নহয় so দুটা হেৰি কৰিলে এটো মনত ৰাখিবলৈ অকমান চেষ্টা কৰিব Regulations made by the councils Madras, Bombay and Calcutta were now to be laid before the British Parliament. Etia Madrasot hok ba Bombay hok ba Calcutta hok jodi kiba act bone ei action British Parliament lage jabo. Enuka nohoy je agote ki korise governor jone kiba ta act bonai dise. Bengalor governor kiba ta act bonaise, Madrasor governor kiba ta act bonaise. Okay, yate act bonaise yate thik ase. Etia ki ase ei gotei bo file bu British Parliament le jabo. Ei do eta substance kenuka hoise kothato. The constitutional position of British territories was explicitly defined for the first time. So constitutional position to ki? Constitution position to British Parliament under rahi goise ne. British Parliament decide koribo okay ekhon act pass hobo na lage ekhon act pass hobo lage hetu British Parliament koise aru constitution is all about rule making law making law to the rule hoy na so a prothombar constitutional position of the British territories was explicitly defined for the first time keneke karon ki regulations made by the councils of Madras, Bombay and Calcutta ite acts buli koa nasile de ite regulations buli koisile regulations made by the councils of Madras, Bombay and Calcutta were now to be laid before the British Parliament etia etu pohilu ami on Mohan Act pohilu 1813 buli kole monopoly monot koribo lagibo monopoly ended or ended buli koa logole except buli monot rakhibo lagibo except ki hobo tea aru China except China tea 1813 ত monopoly 1 লাখ টকা মনত ৰাখিব লাগিব আৰু কিয় monopoly এন্ড কৰিবলৈ বাধ্য হৈ গল কাৰণ কি ব্ৰিটিছৰ পুটে পোৰ্টছ বু বন্ধ কৰিলে না ইউৰোপৰ ব্ৰিটিছৰ সামান তে বিক্ৰী না যায় এটা 1813 ৰ পিছৰ এখন কি হ'ব মোক কোনে ক'ব 1813 plus 20 very good 1833 the Charter Act of 1833 ekhonok St. Helena Act buliu koy karon ki company pa St. Helena Islands loi lusile St. Helena Islands Africa ta ase to ei islands kin loi lwa eto homayot ekane St. Helena Act buliu koy yes kokso the point na hunelu moi
Charter Act of 1833 খন Saint Helena Act বুলি কোৱা হয় এটো মনত ৰাখিব আপোনালোকে ঠিক আছে পতকে হুদি দিব তেতিয়া ক'ব পাৰিব লাগিব ৰিভাইজ কৰিলে এনে মনত ৰাখিব ইয়াজি শুনিছে তো মনত ৰাখিব The company's monopoly company উপৰে পিছা কৰি আছে না company পিছতে পৰি গৈছে আৰু company's monopoly over trade in China and in tea also ended খতম আৰু company এতিয়া purely administrative হৈ থাকিলে এতিয়া 1833 বুলি ক'লে company খতম purely administrative আৰু কোনো trade জাতীয় বস্তু নকৰে এতিয়া আৰু The lease of 20 years to the company was further extended. আকৌ 20 years ole extend কৰিলে সেই কাৰণে আমি Charter Act of 1853 পাবলে আছে. Territories of India were to be governed in the name of the crown. Territories of India were to be governed in the name of crown. So 1858 ahar agote এই territories বোৰ British crownৰ পৰাই নামতে rule কৰিবলৈ হৈ গল আৰু In India, a financial, legislative and administrative centralization of the government was envisaged. এই centralization হৈ আছে সন centralization কিতেপা হৈ আছে 1773 পাই centralization হৈ আছে হেতুৱে কৈছে the financial, legislative or administrative centralization of the government was envisaged. এতিয়া কি হল হেতু কথাটো আৰু বেছি গুৰুত্ব দিলে centralization বস্তুটো is a governor general was given the power to superintend, control and direct all civil and military affairs of the company. So, এও পুরা powerful হৈ গল আৰু এতিয়াৰ পৰাই governor general of Bengal হৈ থকা নাই তেওঁৰ নাম হল governor general of India. তেওঁ খুব powerful হৈ গল আৰু তেওঁকে গুটে power দি দিলে তো হৈ গল governor general of India. Bengal, Madras, Bombay and all other territories were placed under complete control of Governor General. The Governor General pura complete control loi lole etia. Governor General of India, first Governor General of India kun hoy? William Yes. William Bentinck. First Governor General of Fort William, mane Bengal. Warren Hastings. তেতিয়া হলে আপোনালোকে 4 মাৰ্ক পাই গল APSC এইকিটা ৰিপিটেড প্ৰশ্ন সুধিবই নেক্সট বাৰো সুধিব এটা স্যার বেঙ্গল খনক ক্যাপিটাল কেতিয়া বনোৱা হৈছিল বেঙ্গলখন ক্যাপিটাল বনিয়ে গলছেন এতিয়া গভৰ্ণৰ জেনেৰেল যেতিয়া সিট টু বেঙ্গলত হৈ গল so Bengal becomes the headquarter of all British possessions no এই তেতিয়া হৈছিল নেকি yeah 1833 Okay, sir. 1833 governor in fact 1773 to cover pare 1773 ho pare 1773 governor general of Bengal hoy gol no teo কিন্তু more specifically etia hoise ঠিক আছে a law member was added to the governor general's council for professional advice on law making এই যে গভৰ্ণৰ জেনেৰেলৰ মেম্বাৰ কেজন আছিল +4 আছিল নে +3 আছিল 3 কাউন্সিলটো 3 আছিল 3 আছিল এতিয়া এটা এড কৰি দিলে এড হইলে এই এড এডিশন জনৰ হইলে 4 হৈ গল এই এডিশনটো কি হয় ল মেম্বাৰ হয় ঠিক আছে এতিয়া আগতে তিনজন আছিল না তিনজনৰ ভিতৰ এজন কমান্ডাৰ ইন চিফ আৰ্মি এজন সুপ্ৰিম কোৰ্টৰ মানে জজ এনেকে তিনজন গুড ফ্যামিলি আছিল হাই প্ৰফাইল মানুহৰ একজন এতিয়া ল মেম্বাৰ এড হৈছে সো এইটো প্ৰশ্ন এটা আহে ল মেম্বাৰ কিতে এড হল গভৰ্ণৰ জেনেৰেল কাউন্সিলত এইটো এটা স্টাৰ প্ৰশ্ন হয় ল মেম্বাৰ কিতে এড হল তেতিয়া হলে চাৰ্টাৰ এক্ট অফ 1833 এটো মনত ৰাখিব লাগিব ল মেম্বাৰ এডেড হল চাৰ্টাৰ এক্ট অফ 1833 Slavery to be abolished. 1833 slavery abolished. কেলে জানে এনেকুৱা ধৰণৰ কথাবোৰ কেলে আহিছে বেন্টিং ক্লাছে আমাৰ গভৰ্ণৰ জেনেৰেল আৰু
সেইকাৰণে এনেকুৱা ধৰণৰ কথাবোৰ আমি এছ'চিয়েট কৰিব পাৰোঁ 1829 কি হৈছিলে কোনোবা ক'ব নেকি কি এবলিছ হৈছিলে সতী প্ৰথা ভেৰি গুড Sati Patha. 1843 স্লেভাৰী এবলিছ হৈছে তো এইখিনি সময়ত ব্ৰিটিছবিলাকে অকণমান ৰিফৰ্মেটিভ মুডত আছিলে তেওঁলোকে ৰিফৰ্ম কৰি পিনে ইণ্ডিয়াখনৰ এখন পুনৰ ইণ্ডিয়া বনাম বুলি ভাবিছিলে নেকি Governor General of Bengal was now to become Governor General of India William Bentinck first governor to সকলোৱে জানে law member মনত ৰাখিব 1833 1833 বুলি ক'লে monopoly completely ended monopoly end কেতিয়া হৈছে 1813 ত monopoly completely end কেতিয়া হৈছে 1833 এই কিটা বস্তু কনফিউজ কৰে আপোনালোকৰ কম্পিটিটৰ্ছ সকলে এটোটো কনফিউজ কৰি যাব यही तो धोखा खा गया इंडिया the monopoly end होइसे 1813 complete monopoly end केতিয়া होइसे 1833 মনত থাকিব না আপোনালোকৰ 1813 1833 Charter Act of 1853 The company was to continue possession of territories unless parliament provided otherwise এতিয়া আৰু 20 বছৰ দিয়া নাই দেখিছে নে এতিয়া কৈছে company was to continue possession of territories unless the parliament provided otherwise এই East India Company শেষ হৈ থাকিলে আৰু The strength of court of directors was reduced to 18 আগতে 24 আছিলে এতিয়া 18 কৰি দিলে ঠিক আছে এইটো বস্তু বেছি ইম্পৰ্টেন্ট যে কোনো নিৰ্দিষ্ট কাল দিয়া নাই continue position unless the parliament provided otherwise তাৰ পিছতে 1858 আহি গৈছে আৰু The company's patronage over the services was dissolved company's patronage over the services was dissolved the services were now thrown open to competitive examination আগতে কোম্পানীয়ে নিজে নিজে মানুহ বিচাৰি আনিছিলে নিজৰ ধৰণে স্কাউট কৰি এতিয়া ওপেন কম্পিটিশনত আহি গল ওপেন কম্পিটিটিভ এক্সামিনেশনত আহি গল আৰু ওপেন কম্পিটিশন কৰাৰ পিছত ইণ্ডিয়ানছ বিলাকো মব পাৰিলেগে গ্ৰুপে A law member became a full member of the Governor General's Executive Council. এতিয়া law member জন যে ইন্ট্ৰোডিউস হৈছিলে 1833 এক্টত এতিয়া তেওঁ ফুল মেম্বাৰ হৈ গল Governor General's Executive Councilor. The separation of the executive and legislative functions of government of British India progressed with the inclusion of 6 additional members for legislative purposes. এইটো এটা important fact হয় important idea হয় ইয়াৰ আগৰ লৈকে legislationৰ কাৰণে কোনে কৰিছিলে legislation ইয়াৰ আগৰ লৈকে এই 1853 এখন আগলৈকে গভৰ্ণৰ জেনেৰেল বনাই yes আৰু তেওঁৰ লগত আৰু তিনিজন আছিলে প্লাস এজন মেম্বাৰ ল মেম্বাৰ হিচাপে আহিছিলে মানে তেওঁ ফুল মেম্বাৰ বনিছিলে 1853 তে এতিয়ালৈকে এই গভৰ্ণৰ জেনেৰেলে ল মেক কৰি আছিল সাউক একজন এক্সিকিউটিভ তেওঁ ল বনাইছে মানে there is no separation of powers কিন্তু এতিয়া legislative purposes কাৰণে 6 additional members মানে আমাৰ পাৰ্লিয়ামেন্টৰ এমব্ৰায়ো বুলি ক'ব পাৰে 6 additional members আৰু এওঁলোকে কি কৰিব একদম legislative purpose কৰিব গভৰ্ণৰ জেনেৰেল কাউন্সিলটো আমি কাউন্সিল অফ মিনিষ্টাৰ্স বুলি আমি ক'ব পাৰো কাউন্সিল অফ মিনিষ্টাৰ জন্ম আগত হৈ গল তাৰপিছত এই যে 6 additional members আহি গল এইটোৱে গৈ পিনে হৈ যাব পাৰ্লিয়ামেন্ট আৰু এই 6 additional members to বহাবলে গৈ থাকিব আমাৰ নেশনালিষ্ট লিডাৰছ সকলে ইন্ডিয়ান নেশনাল কংগ্ৰেছে ৰিফৰ্মছ অফ দা কাউন্সিলছ ন এইটো কৰিব বিচাৰিব ৰিফৰ্মছ অফ দা what council reforms of executive council and reforms of legislative council executive council to এতিয়া আমি কি বুলি কওঁ ক্যাবিনেট বুলি কওঁ নেকি বাৰু না কাউন্সিল অফ মিনিষ্টাৰ্স বুলি কওঁ দুটাই কাউন্সিল অফ মিনিষ্টাৰ্স বুলি কম আৰু এই যে লেজিসলেটিভ পারপাসেসৰ কাৰণে ছজন একদম স্পেশাল মেম্বাৰ লেজিসলেটিভ পারপাসেসৰ কাৰণে
এইটো পইণ্ট এটা ইম্পৰ্টেণ্ট পইণ্ট হয় আপোনালোকে মনত ৰাখিব লাগিব এতিয়া আহি গ'ল local representation was introduced in the Indian legislature কেতিয়া 1853 local representation হৈছে এতিয়া আপোনালোকে এইটো নাভাবিব ইণ্ডিয়ান এটাক সোমাই দিছে বুলি লোকেল মানে এই যে বম্বে মাদ্ৰাজ বা কোনবা প্ৰভিন্স আছে এই তাৰ পৰা এটা মানুহ পঠাব মানে হেতুহে কৈছে লোকেল representation বুলি local representation to ahile the legislative wing came to be known as Indian Legislative Council etu ami iman bar pohisu no modern India however a law to be promulgated needed assent of the governor general so governor general ki koribo governor general assent lagiboi lagibo governor general nohua ke law bana thikibo nware ge and the governor general could veto any bill for the legislative council e এখন ধুনিয়া বিল এখন বনাই দিলে যে এখন ল এখন তাতে আকব নাই না এখন ল ভাল লগা নাই এনেকে কৈ দিব পাৰে গভৰ্ণৰ জেনেৰেল so ultimately governor general is so powerful এতিয়া গভৰ্ণৰ জেনেৰেলৰ জায়গাত আমাৰ ইন্ডিয়াত কোন আছে প্ৰাইম মিনিষ্টাৰ আছে নে প্ৰেসিডেন্ট আছে প্ৰেসিডেন্ট এতিয়া প্ৰেসিডেন্টৰ পাৱাৰ কিমান দিছে বহুত গভৰ্ণৰ জেনেৰেলৰ তেতিয়া নিচিনা পাৱাৰ আছে নে প্ৰেসিডেন্টৰ এতিয়া নাই স্যার নাই এই কনসেপ্ট আপোনালোকৰ বহিয়া হৈছে yes no is yes স্যার এটা কথা গভৰ্ণৰ জেনেৰেলক প্ৰাইম মিনিষ্টাৰ বুলি কয় আৰু সেক্ৰেটাৰী অফ ষ্টেটক প্ৰেসিডেন্ট বুলি ক'লে বেয়া নহব নেকি হেতু এটা কথাটো ভাল ক'লে সেক্ৰেটাৰী অফ ষ্টেটক প্ৰেসিডেন্ট বুলি ক'লে ন স্যার সেক্রেটারি বেয়া এটো হবনে নহব এটো মোৰ মতে গভৰ্ণৰ এটো সেক্ৰেটাৰী অফ ষ্টেট জন তেওঁৰ হিমানো ৰোল নাই যিমান গভৰ্ণৰ জেনেৰেলৰ ৰোল আছে গভৰ্ণৰ জেনেৰেলৰ পোষ্টে গৈ পিনে প্ৰেসিডেন্ট হৈছেগে চাবলৈ গ'লে দেই আৰু এই সেক্ৰেটাৰী অফ ষ্টেটৰ পোষ্টটো একেবাৰে নাইকে গৈ পেলালে ইণ্ডিয়ান ফ্ৰী ইণ্ডিয়া তো তেনেকুৱা ধৰণৰ এটা পোষ্ট আমাৰ ইয়াত নাই ঠিক আছে মানে সেই নমিনিয়েল হেড হিচাপে মানে কথাটো খুলিলো যেনেকে প্ৰেসিডেন্টক আমি নমিনিয়েল হেড বুলি কওঁ ha কিন্তু secretary আমাৰ secretary of state was more powerful than even now যিজন president আছে তেওঁতকৈ বহুত বেছি powerful ঠিক আছে more powerful আৰু ইয়াত আমি দেখি আছো governor general but he is directly controlled by secretary of state so in this scenario apuni agor koa kotha tu besi analogy hobo this can be the president and this can be the prime minister enage kolo analogy to thike hobo mane ঠিক আছে okay very good আপোনালোকে এতিয়া গভৰ্ণৰ জেনেৰেল গম পালে যে ভেটো কৰিবলে এই ভেটো পাৱাৰটো দিয়াৰ কাৰণে এইবোৰৰ কাৰণে আমি প্ৰেসিডেন্টৰ লগত আমি এটা মিলাইছো আৰু যে প্ৰেসিডেন্টও ভেটো কৰিব পাৰে প্ৰেসিডেন্টৰ আমাৰো ভেটো পাৱাৰ আছে আৰু এই কাউন্সিল অফ মিনিষ্টাৰ্স একচুয়ালি কাউন্সিল অফ মিনিষ্টাৰ্স নহয় আমাৰ লেজিসলেটিভ এসেম্বলিয়ে আমাৰ পাৰ্লিমেন্টে যেতিয়া এখন ল প্ৰেসিডেন্ট আসলে দিয়ে যেটা প্ৰেসিডেন্টে কি কৰিব পাৰে তেওঁ এসেন্ট দিব পাৰে ইয়েস মই মানি ললো নহলে তেওঁ ঘূৰাই দিব পাৰে নহলে তেওঁ এসেন্টটো উইথহোল্ড কৰি দিব পাৰে এই বস্তুখিনি আমাৰ হৈ যাব ইন্ডিয়ান পলিটি আমি পঢ়িম আৰু সেই ইন্ডিয়ান পলিটি আমি আগখিনি পঢ়ি আছো ঠিক আছে এইখিনিলে সকলোৰে ক্লিয়াৰ হৈ গ'ল কাবাক কিবা ডাউট আছে স্যার এটা কথা আছিল ইয়া স্যার সেক্রেটারি অফ স্টেট টু ব্ৰিটেনৰ পৰাহে ই কৰিছিলে মানে গভৰ্ণ কৰিছিলে একচুয়ালি ইয়েস আৰু যিটো আমি এতিয়া গভৰ্ণৰ আৰু হেৰিৰ কথা কৈছো গভৰ্ণৰ জেনেৰেলটোক আমি ডাইৰেক্টলি তো প্ৰেসিডেন্টে ক'ব পাৰো কাৰণ যিটো ভেটো পাৱাৰ আৰু লজিকেলি যিখিনি দেখা যায় ইয়েস ঠিক হেতু সেইটোকে আমি প্ৰেসিডেন্টকে ডাইৰেক্টলি হা একচুয়ালি আমি এটো আমাৰ বহুত সাবজেক্টিভ আমি কথা এটা কৈছো আৰু হাইপোথেটিক্যাল আৰু হেতুত
এতিয়া আমাৰ আপোনাৰ মোৰ কথাটো মিলিছে না হৈছে আমি গভৰ্ণৰ জেনেৰেল প্ৰেসিডেন্ট অলপ মিলাইছো আৰু বিকজ অফ দিস ভেটো পাৱাৰ এণ্ড অল তেওঁ যেটো কৈছে হেতুটো তেওঁ সাবজেক্টিভ মতে তেওঁ হেতু লজিক এটা দিছে যে তেওঁলোকে তেওঁ ডাইৰেক্ট কন্ট্ৰোল কৰি আছিল এনেকৈ আৰু ন So Secretary of State was from London. তেওঁ ইন্ডিয়াত অহা নাছিলে লণ্ডনৰ প্ৰায় নিৰ্দেশ আদি দি আছিল আৰু ঠিক আছে ওকে এতিয়া 1853 পিছত আমি আহি গলো Act for Better Government of India এইখিনিটো আপোনালোকে অলৰেডি জানে সো আমাৰ ৰিপিট কৰা নিচিনা হ'ব বাট ইজ ভেৰি ইম্পৰ্টেন্ট গোটেইখিনি আমি একেলগতে পঢ়াটো The 1857 revolt has exposed the company's limitations in administering under complex situation. Company to thakai nai aru company e enuka rule korile je revolt ta hobol kori pelale. Imane manhe they were dissatisfied with this rule aru. So eneke jodi thake eneke sob revolt hobo dhoile Britishor eko nathakibo goi pine India. So British ekane direct controller under anibo bisarile. Company to ekdom nake koi pelai. India was to be governed by and in the name of the crown through a secretary of state and a council of 15 তেতিয়া হলে এইটো যদি শুদ্ধ হয় তেতিয়া হলে আমি হোম চার্জেস বিলাক বোর্ড অফ কন্ট্রোল বুলিয়ে কব লাগিব দেই এতিয়া কি হৈ গল এতিয়া ইন্ডিয়া কেনেকে রুল হ'ব secretary of state থাকিব আৰু council of কিমান থাকিব 15 secretary of state plus 15 এটা মনত ৰাখিব আমাৰ এইকেইটা আমাৰ বস আছিলে ইন্ডিয়া নেদেখা বস The initiative of the final decision was to be with the secretary of state and the council was just advisory in nature এই যে 15টা মানুহ এইকেইটা জাস্ট এডভাইজার্স টাইপৰ আছিলে যেনেকে আগৰ দিনত যে ৰজা থাকে যে ৰজাৰ যে এডভাইজার্স থাকে আলটিমেটলি ৰজাটোৱে নিজৰ মতেই কাম কৰে সো তেনেকুৱা এজন ৰজা বনাই দিছিলে সেক্ৰেটাৰি অফ ষ্টেট অফ সেক্ৰেটাৰি অফ ষ্টেট আমি প্ৰভাৱ আমি পাই থাকো মন্টেগু কেমস্ফোর্ড এনেকে থাকে মৰলে মিন্টো এনেকে থাকে ন তো এই 15 জন জাস্ট এডভাইজার্স হয় তেওঁলোকে এওঁৰ ডিসিশনটো চেঞ্জ কৰিব নোৱাৰে it was not democratic secretary of state was powerful person Thus, dual system introduced by the Pitt India Act 1784 came to an end. Is a dual system ki asile? Dual system or kun asile? Oxon. Board of Governor General Court of Directors. COD. Very good. BOC or COD je asile dual system of government. COD to কাৰ asile amar EIC asile no a BOC to কাৰ asile parliamentor asile very good apnala bahut hunkale pick up korise Governor General became the viceroy teo viceroy boli koa hol aru his prestige if not authority increased teo prestige bhal ho gol viceroy boli viceroy to hunibole bhal Governor General ko nokara The assumption of power by the crown was one of formality. আপোনালে গম পালে এটো তো ফর্মালিটি আছিল কাৰণ আগৰ পৰাই তো ক্ৰাউনে চলাই আছিল rather than substance it gave a decent burial to an already dead horse the company's administration so company is gone now so 1858 act খন আমি অলৰেডি জানো বাস এইটো কথা এড হৈ গল যে পিটছ ইন্ডিয়া এক্ট টো কথা আমি গম পালো ন এতিয়া এইকাৰণে এটো গম পালো dual system of government introduced by Pitt India Act 1784 came to an end through this act of 1858 এই যে 1773 পৰা হুমাই গল নহয় ব্ৰিটিছ পাৰ্লিমেন্ট হুমাওতে লাষ্টত 1858 ত গৈ কিনে কোম্পানী নেকে গৈ গলালে আৰু Indian Councils Act 1861 এইটো আপোনালোকে অলৰেডি জানি The 1861 Act marked an advance in the principle of representatives of non-officials in the legislative bodies became active. এতিয়া 1861 ত কি হল
principle of representatives of non-officials. Non-official representative আমি লব লাগে বুলি কৈছে এই প্ৰিন্সিপলটো কোড কৰিছে 1861 এক্টত তো সেই তেনেকে non-official মানুহবোৰ আহিলে non-official মানুহ কোনবোৰ হয় যেবোৰ ইলেক্টেড হৈ আহিব নমিনেটেড হৈ আহিব কিন্তু অফিচিয়েল নহয় বাহিৰৰ পৰা in legislative bodies কাৰণ কি আপোনালোকে এটা জানে গভৰ্ণৰ জেনেৰেলৰ দুটা কাউন্সিল আছে এটা হল তেওঁৰ ডাইৰেক্ট এক্সিকিউটিভ কাউন্সিল আৰু এটা কি Legislative Council. legislative council দুটা কাউন্সিল এটা কোনটো নন অফিচিয়েল আহিব ইয়াত আহিব নে ইয়াত আহিব Legislative Council. Legislative ইয়াত কি আহিব Council. নন অফিচিয়েল আহিব legislative council গভৰ্ণৰ জনে এক্সিকিউটিভ কাউন্সিলত নাথাকিব ঠিক আছে এই কনসেপ্ট হৈ গল very good laws were to be made after due deliberation একদম চিন্তা চৰ্চা কথা বতৰা পতাৰ পিছত ডিসকাস কৰাৰ পিছতহে ল বনিব লাগিব এনে নহয় মন গল গভৰ্ণৰ জেনেৰেলে বনাই দিলে এনেকুৱা নহয় পুৰা ডিউ ডেলিব্ৰেশন পুৰা pros and cons চাই মেলি ডিউ ডেলিব্ৰেশন কৰি ডিসকাস কৰি বনাব লাগিব ল and as pieces of legislation they could be changed only by the same deliberative process আমি যদি amendment to কৰা কথা কৈছে amendment কৰিলো ন same আমি discuss কৰিব লাগিব discuss কৰি পিনে debate কৰিব লাগিব তাপা vote কৰিব লাগিব এই processটো পৰাহে আমি law বনাব লাগে কিয় বনাব লাগে এনেকে law আপোনালোকে কওকচোন বাৰু কিয় discuss কৰিব লাগে law বনোৱাৰ আগত সবৰে ভিউজ বোৰ হ'ব লাগে yes আৰু কওকচোন যাতে আগতে এক্সপেৰিমেন্ট নহয় কি নহয় 1850 ৰেগুলেটৰ নিচিনা আগতে সিচুৱেচন যাতে নহয় আৰু এতিয়াওটো কৰিব লাগে এতিয়াও কিয় ডিসকাস কৰিব নালাগে ডিবেট কৰিব নালাগে জানো সো তেতিয়া সবৰে একচেপ্টেবল হ'ব আৰু আমি ৰাইট ৰং ল যাতে আমি পাস কৰি নেপেলাও ন আগতে কি আছিল আগতে এটো আছিল ন যে কোনোবাই কিবা এটা কলে হেতুৱে আৰু বচন হি শাসন নাছিল এতিয়া আমি কি কৰো নেকো বচন হি শাসন টাইম নহয় এটা আমি ডিসকাস কৰো পাৰ্লিমেন্টত ডিবেট কৰো তাৰপিছত ভোট কৰো তাৰপিছত গৈ পিনে ল হয়গে এসেন্ট হ'বলৈ থাকে এইকাৰণে এই প্ৰসেসটোত মানুহবিলাকেও গম পায় যে ল খন বনি আছে এখনৰ ওপৰত সেনসিটাইজ হ'ব পাৰে কোনো সিক্ৰেসি থাকিব নালাগে মানে সিক্ৰেসি মানে ট্ৰান্সপাৰেন্সি হ'ব লাগে ট্ৰান্সপাৰেন্ট কিয় হ'ব লাগে কাৰণ কি আপোনালোকে এটো এমএলএ এমপি সকলক তাত উঠাই পঠাইছে আপোনালোকৰটো প্ৰতিনিধি হয় তাৰ ৰিপ্ৰেজেন্টেটিভ হয় তেওঁলোকে যেটো ল বনাইছে হেতু আপোনালোকে গম পাই থাকিব লাগিব that is your right আপোনাৰ অধিকাৰ হয় গম পৰ আপোনালোকৰ কাৰণেটো ল বনাব আপোনালোকে টেক্স বেছি দিব লাগিব হে লটো আহা কাৰণে বা কিবা এটা চেঞ্জ হ'ব আপোনালোকৰ লাইফত হে কাৰণে এখন চেঞ্জ হ'ব হলো সেম ডেলিবেৰেটিভ প্ৰসেস হে কাৰণে ডেমোক্ৰেসি অকমান স্লো হৈ যায় কিন্তু স্লো হলেও ৰং ল এখন পটককে আনাতকো ৰাইট ল এখন দেৰিকে আহাটোই ভাল হেতু এটা প্ৰিন্সিপল হয় ডেমোক্ৰেসি ল হে কাৰণে হেই যে কোনবাই ৰেপ কৰিলে গুলিয়াই দিয়াটো হেতু এটা আনডেমোক্ৰেটিক প্ৰসেস হয় আমি হেতু কথা পাতিছিলো নহয় law making was thus no longer seen as exclusive business of the executive so executive or exclusive business নহয় এটা এটা স্পেশাল কাম হয় স্পেশাল এটা কাম হয় তাৰ স্পেশাল অ্যাটেনশন লাগিব ল মেকিং টু এনেকুৱা নহয় যে এক গভৰ্ণৰ জেনেৰেলে মন গল কিবা এটা ল বনাই দিলে Sir, আমি হেকিনটা কব পাৰো নেকি that executive is like responsible to the legislature executive is not responsible to the legislature executive to tetia responsible hobo to the legislature jetia legislature তেওঁ উফৰাই পঠাব পাৰিব যেনেকে আমাৰ যে পাৰ্লিমেন্টত there is responsibility কেলে কাৰণ কি
আমাৰ যিসকল মিনিষ্টাৰ্ছ আছে তেওঁলোকে এই যে পাৰ্লিয়ামেণ্ট বা এই যে বিধানসভা ইয়াত যদি তেওঁলোকৰ এগেইনষ্টত নো কনফিডেন্স মোচন পাছ হৈ যায় তেতিয়া তেওঁলোকে গাদী এৰিব লাগিব ন এইটো কয় ৰেসপন্সিবিলিটি আৰু তেওঁলোকে জবাব দিব লাগিব তেওঁলোকে যদি ভালকে জবাব দিব নোৱাৰে তেতিয়া হলে নো কনফিডেন্স মোচনটো কয় কৰিব হেতুহে হৈছে এক্সিকিউটিভ ইজ ৰেসপন্সিবল টু দা লেজিসলেচাৰ বুজি পালে নে ধৰিব পাৰিছানে হয় স্যাৰ হয় ইয়াৰ কম্পালচন কৰি 1857 বুলি ক'ব নোৱাৰে নেকি হ্যাঁ এইটো যে এনেকুৱা ডেলিভাৰেশনটো যে আনিলে হুম ৰাইট ৰঙক লৈ ইমান যে সিৰিয়াছ হ'ল সেইটো একচুয়ালি 1857 ৰ নিচিনা আৰু এটা এইবোৰ এভয়েড কৰাৰ এটা কম্পালচন বুলি ক'ব নোৱাৰে নেকি ইয়া হেতুৱে হয় এখন এতিয়া আমি কোন 1861 এক পঢ়ি আছো ন 1861 ত 1857 ৰ ঘোষ বিলাক আছে ন মানে ঠিক আছে বুজি পালে the portfolio system এটা কোৱেশ্চন আছিলে এই গভৰ্ণৰ জেনেৰেল বা ভাইসৰয় যোনজন আহে নহয় এওক কোনে এপইন্ট কৰে স্যাৰ মনাৰ্কে ব্ৰিটিছ মনাৰ্কে এপইন্ট কৰে নেকি yes british parliament appoint কৰে তেওঁ secretary of স্যাৰ state তেওঁকটো ডাইৰেক্ট ৰিপ্ৰেজেন্টেটিভ অফ দা ক্ৰাউন বুলি কয় তেন্তে মনাৰ্কে এপইন্ট কৰে নে দা হাউস অফ কমন্স এপইন্ট দিয়ে yes এটো ইম্পৰ্টেন্ট কোৱেশ্চন হয় আপোনালোকক মই এটা কৈছো ব্ৰিটিছ কিং আৰু ব্ৰিটিছ পাৰ্লিমেন্ট এওঁলোকৰ মাজতো ফাইট হৈছিলে গম পাইছে নে এটোকে কয় গ্লোৰিয়াছ ৰিভলিউচন কোন জিকিলে কিং জিকিলে নে পাৰ্লিমেন্ট জিকিলে পাৰ্লিয়ামেন্ট কিং অফ পাৱাৰ্স লৈ ললে পাৰ্লিমেন্টে ইংলেণ্ডতো ৰিভলিউচন হৈছে আপোনালোকে নাভাবিব ইংলেণ্ডত ৰিভলিউচন নাই হোৱা ৰিভলিউচন নাহাকে ডেমক্ৰেসি কোপাৰ আহিব মানে আমাৰ ইণ্ডিয়াত ৰিভলিউচনৰ পৰা ডেমক্ৰেসি আহিলে নেশনাল মুভমেন্ট নহয় জানো তেনেকে ইংলেণ্ডতো ৰিভলিউচন হৈছে আনলাইক ফ্ৰান্স ৰিভলিউচন যেটো বহুত বেছি ব্লাড যত হৈছিলে এই ইংলেণ্ডত হোৱা ৰিভলিউচনটো ব্লাডশেড নহৈছিলে তেওঁলোকে কথা বতৰা এনেকুৱা ডিসকাশন ডেলিব্ৰেশন কৰি বুদ্ধিৰে কিংক একেবাৰে নাইকা কৈ পেলালে কিংক কোনে নাইকা কৰিলে কওকচোন বাৰু একচুয়ালি দেখিবলেতো পাৰ্লিমেন্ট লাগিছে কিন্তু একচুয়ালি কিংক কোনে নাইকা কৰিলে মোক উত্তৰটো দিয়ক ট্ৰেডাৰ্ছ আৰু ইন্টাৰেষ্ট কোনোবাই এই বুলি কৈছে নেকি বাৰু ট্ৰেডাৰ্ছ আৰু কেপিটালিষ্ট yes bourgeois বা capitalist বা liberals স্যাৰ লৰ্ডছৰ ভূমিকা আছে চাগে ইয়াত লৰ্ডছ আৰু কিং দুইটা একেলগে হেক কৰিছে লৰ্ডছ আৰু কিঙে মিলাই পিনে কি কৰিছিলে ফিউডালিজম কৰিছিলে না মেডিয়েভেল টাইমছত ৰাখিছিলে আমাক এই ফিউডালিজমটো হেক কৰিলে কৰি পিনে হাউস অফ কমন্স পাৱাৰত আহিলে এটা হাউস অফ কমন্স টু মোৰ পপুলাৰ হাউস আৰু মোৰ পাৱাৰফুল হাউস নহয় জানো হাউস অফ লৰ্ডছ অফ পাৱাৰ একেবাৰে কমাই দিলে কিংক জাস্ট বসাই ৰাখিলে আজি পৰ্যন্ত কিং আছে নে কুইন আছে নে জাস্ট বসাই ৰাখিছে to have continuity in government মানে প্ৰেসিডেন্টক সদায় ইলেক্ট কৰি থকাতকো এই কিংজনকে ৰাখোচোন আমি ভালকে সজাই পৰে এটো বহুতে ক্ৰিটিসাইজ কৰে ইমান টকা কিয় আমি কিং এটা ওপৰত খৰচ কৰি আছো ঠিক আছে ক্লিয়াৰ হল তো ইংলেণ্ডত ডেমক্ৰেসি কেনেকৈ আহিলে আপোনালোকে গম পালে ডেমক্ৰেসিটো কাৰ কাৰণে সুবিধাজনক হয় কাৰোবাৰ মাইকটো অন হৈ আছে আমি গান শুনি আছো কিং পাৰ্লিমেন্ট কথাবোৰ গম পালে নে এতিয়া আপোনালোকৰ প্ৰশ্নটো উত্তৰ পালে নে যিজনে কৰিছিলে যে কিঙে এপইন্ট কৰিছিলে পাৰ্লিমেন্ট এপইন্ট কৰিছিলে আলটিমেটলি কিঙে এপইন্ট কৰিছিলে কিংটো বহুত সৰু পাৰ্লিমেন্টটো বহুত ডাঙৰ এতিয়া Portfolio system was introduced by Lord Canning, laid the foundations of cabinet government in India. Cabinet government মানে cabinet minister, যেনেকে transporter minister থাকে বা finance minister থাকে, এনেকুৱা ধৰণৰ systemটো কোনে আৰম্ভ কৰিছিলে? Canning-এ
তেওঁ কিন্তু মিনিষ্টাৰ আৰম্ভ কৰা নাই ইচ ব্ৰাঞ্চ অফ দ্য এডমিনিষ্ট্ৰেশ্যন হেভিং ইটস অফিচিয়েল হেড তেতিয়া অফিচিয়েল হেড আছিলে মিনিষ্টাৰ নাছিলে সেই হেডটো এজন অফিচিয়েল আছিলে and spokesman in the government who was responsible for its administration so he officials সকলে রুল কৰিছিল you know it was a bureaucracy back then আৰু লৰ্ড কেনিংয়ে এটা বিউৰোক্ৰেটক এখন ডাঙৰ বিউৰোক্ৰেটক এটা ডিপাৰ্টমেন্ট দি দিছিলে so এইটোৱে পোৰ্টফোলিও সিস্টেমৰ আৰম্ভণি এতিয়া পোৰ্টফোলিওটো আমাৰ সিস্টেম চলি আছে নে এতিয়া the act by vesting legislative powers in the governments of Bombay and Madras and by making provision for institution of similar legislative councils in other provinces laid the foundation of legislative devolution. Mondase iman dine Bombay and Madras of power to loi asile kune loi asile Bengalor governor etia ulta hoy ase etia ulta power to dihe ase kak dise Bombay Madras ghurai dise aru okol Bombay Madras nohoy other provinces ko nije legislation apnalai nije banai log boli koise jeneke amar ohome nijor legislation banai loy ne nijor law banai ne amar law bono manu okol ase MLAs তেওঁলোকে সকলে মিলি বিধান সভাত মিলি পিনে law বনাই বিধান বনাই ঠিক আছে তো তেনেকে সেই বস্তুটো আকৌ ডিভলিউশন কেতিয়া আৰম্ভ হল এই 1858 ৰ পিছৰ পৰা মানে 1861 ৰ পৰা আপোনালোকে পাব পাৰিব 1861 ৰ পৰা ডিভলিউশন প্ৰভিন্সেছক বেছি পাৱাৰ দি আছে আৰু লাষ্টত গৈ পিনে 1935 ত অটোনমি দি দিব so it was a part of British idea British policy ঠিক আছে criticism of what 1861 act খন আমি পঢ়ি আছো তাৰ criticism কি however other criticism কোটা however what to use কৰিব the however to কিহৰ কাৰণে ইউজ কৰিব because but to however to বেছি ভাল হয় The legislative councils established by the Act of 1861 possessed no real powers. Ei the legislative council would say eblak power asile niki eko power nasile and had many weaknesses. The councils could not discuss important matters discuss e koibo nare and no financial matters at all financial matters discuss e koibo nare monor sami hoi thakute amar financial matters discuss koile apa gusi ja ডাঙৰ কথা শুনি নাথাকিবি এনেকুৱা কথাবোৰ হয়তো কৈছিলে এতিয়া কিন্তু আমি ফাইনান্সিয়াল মেটাৰ ডিসকাস কৰো তো সেই তেনেকুৱা all without previous approval of government হ'ব লাগিব তাৰ পিছতে ডিসকাস কৰিব লাগিব এই কাউন্সিল বোৰ these were not the parliament we see now যত মানুহ বিলাকে ইমান ডিসকাস কৰিব পাৰে no they had no control over budget ওপৰত কন্ট্ৰোল নাছিলে আমি এবোৰ পঢ়িছোৱে বাজেট ওপৰত কন্ট্ৰোল নাহে বিচাৰি থাকে বাজেটৰ কন্ট্ৰোল লাগে বুলি ডিমান্ড কৰি থাকে they could not discuss executive action executive কিবা এটা কথাটো একো ডিসকাস কৰিব নোৱাৰে হেকাৰণে we cannot say that they are responsible executive is responsible to the legislature জবাব দিব লাগিব জবাব नहीं देना पड़ता है executive को गवर्नर जनरल একো পাত্তা দিব নালাগে legislature In fact, legislature পাত্তা দিব লাগে গভৰ্ণৰ জেনেৰেল কাৰণ কি এখন ল বনাই পেলে গভৰ্ণৰ জেনেৰেল নালাগে বুলি কৈলে এখন নহব ঠিক আছে final passing of the bill needed viceroy's approval even if approved by viceroy এইটো important মজা কথা even if approved by viceroy the secretary of state would disallow a legislation so हर बेटे का बाप होता है उस बाप का भी बाप होता है तो আমার ভাইসরয় পিতাজি কোন আছিল সেক্রেটারি অফ স্টেট তেওঁ could disallow a legislation Indians associated হৈ গৈছে 1861 ৰ পৰা আমি জানো এটো কথা এবোৰ আমি ডিটেইলত পঢ়িছো ইয়াত আমি শর্টকে পঢ়িছো Indians associated as non-officials এই যে non-officials হৈ পিনে Indians associate হৈ আহিছিলে
এইবোৰ কোন আছিলে আমি জানো members of elite sections only zamindars rajas এওঁলোক বিলাকে কৈছিলে বা গ্ৰেট ইণ্ডাষ্ট্ৰিয়েলিষ্ট যদি আছে দ্বাৰকানাথ টেগৰৰ নিচিনা তেওঁলোক গৈছিলে 1861 ক্লিয়াৰ হৈ গ'ল yes no Yes, sir. okay এতিয়া 1861 ৰ পিছত আমি আহিলো 1892 লে 1892 INC ফৰ্ম হোৱাৰ পিছত এটা আমি জানোৱে এইবিলাক আগতে পঢ়িছো the Congress saw reform of the councils as the root of all other reforms councils reform কৰিলে এই councils of আমি বেলেগ reform কৰিব পাৰিম so councils or reform আমি কৰিব লাগে it is the root of all the reforms এটো political reform কথা কৈছে political reforms social reforms পিছত সদায় মানুহে political reform কৰে আৰু কहीं না কहीं economic reforms কৰিব বিচাৰে social economic political এইকিটা related সদায় সৰুবা আমি শুনি আহিছো it was in response to the Congress demand that the legislative councils be expanded Congress কি demand কৰিছিলে legislative council expand কৰক যাতে আমাৰ মানুহ হমাও পাৰে number of non official members was witnessed এটা গুটেখিনি একেলগে পঢ়া কাৰণে আপোনালা গুটে constitutional development পুৰা লাইন টু গম পাইছে members was increased in both the central imperial and provincial legislative councils by the Indian Councils Act 1892 এই কাৰণে এই যে Indian Councils Act 1892 central legislature to বহালে আৰু provincial legislative council to numbers kita বহালে এই যে ইন্ডিয়ান লেজিসলেটিভ কাউন্সিল হেতু ইম্পেৰিয়েল লেজিসলেটিভ কাউন্সিল বুলি কৈছে আপোনালোকে দুটা বেলেগ বেলেগ বুলি নাভাবিব The Legislative Council of the Governor General or the Indian Legislative Council Imperial Legislative Council একেটাই as it came to be known was enlarged so এই demands বিলাকৰ কাৰণে Legislative Council to বহোৱা গ'ল কোনে ভোট দিছিলে the universities district boards municipalities zamindars trade bodies chambers of commerce were empowered to recommend members to the provincial councils এই সকলে ভোট দিছিলে তামনে নপহান হুনা কৰা মানুহ পয়সা নথকা মানুহ women ইত্যাদিয়ে ভোট দিব নোৱাৰিছিলে the universities district boards municipalities zamindars trade bodies এখন এওঁলোকেহে ভোট দিছিলে thus was introduced the principle of representation indian মানুহক representation আনিছে ইন্ডিয়াৰ representation কেনেকুৱা universal adult franchise নেকি universal adult franchise বুলি কম নেকি No com sir. দেখিছানে কিমান মানুহ আছে ডিস্ট্ৰিক্ট বোৰ্ড মিউনিসিপাল এই সকল মানুহে আৰু জমিনদাৰ ষ্ট্ৰীট বডিজ এই সকলে অকল ভোট দিছিলে তো হেতুকে ৰিপ্ৰেজেন্টেশন বুলি কৈছিলে আৰু ব্ৰিটিছে আমি ৰিপ্ৰেজেন্টেশন দিছো বুলি though the term election was firmly avoided 1892 কোনো ইলেকশনৰ কথা কোৱা নাই ইলেকশন তো নামেই লোৱা নাই নাম লবই বিচৰা নাই an element of indirect election was accepted in the selection of some non-official members. So election বুলি কিটা কব 1909 হতে কবগে election to. আগত electionৰ নামে নলব. The members of the legislatures were now entitled to express their views upon financial statements মানে budget. Budgetot তেওঁলোকে discuss কৰিব পাৰিব. কিন্তু ভোট কৰিব নোৱাৰিব কেতিয়া নোৱাৰিব 1892 এইটো আপোনালোকে মনত ফিট কৰি ল'ব লাগিব বাজেট বলা বস্তুটো ডিসকাস কৰিবলৈ দিয়া নাই দেই আৰু ডিসকাস কৰিবলৈহে দিছে ভোট কৰিবলৈ দিয়া নাই নো ভোট অন বাজেট upon financial statements which were henceforth to be made on the floor of legislatures এতিয়াৰ পৰা 1892 পৰা আমাৰ legislature budget বোৰ বনাব
আৰু ডিসকাস কৰিব পাৰিব ভোট কৰিব নোৱাৰিব 1892 এটো আপোনালোকে পুৰা মনত ৰাখিব ডিসকাস but cannot vote they could also put questions within certain limits question সুধিব পাৰিব কিন্তু সাপ্লিমেন্টাৰি সুধিব নোৱাৰিব এটা উত্তৰ দিয়াৰ পিছত আৰু সুধিব নোৱাৰিব কুহলিয়া কুহলিয়া সুধি নাথাকিব বুলি কয় যে আগতে তো সেই বস্তুটো আপোনালোকে কৰিব নোৱাৰিব এটা প্ৰশ্ন সুধিলে কিবা এটা উত্তৰ পালে you have to be satisfied with it they could also put questions within certain limits to the executive on matters of public interest কিন্তু প্ৰশ্ন সুধিবলৈ 6 days notice দিব লাগিব 6 দিন আগতে ক'ব লাগিব যে আপোনাক মই কিবা এটা প্ৰশ্ন কৰিম দেই এনেকৈ ক'ব লাগিব কেনেকুৱা লাগিব তেতিয়া তো এইবোৰ কথা এই 6 days notice পিছলে আপুনি আমাৰ ইন্ডিয়ান কনস্টিটিউচনে এইবোৰ বস্তু আছে দেখিব 14 days notice এইবোৰ আপোনাৰ পাব তেতিয়া মজা লাগিব আপুনি গম পাব যে এইবোৰটো 1892 টো আছিল কিন্তু বেলেগ কামৰ কাৰণে আছিল এটা কিহৰ কাৰণে আছে সেইবোৰ আমি পঢ়িম না খুব ভাল লাগিব তেতিয়া 1892 ক্লিয়াৰ হৈ গল নে সকলোৰে কভাৰ ডাউট আছে 1892 ৰিগাৰ্ডিং discuss not vote সবে জানিলে make some noise Yes, sir. Yes, sir. So মানে indirect election Yes, yes. 1892 introduce হৈছিলে yes indirectly okay indirectly আৰু তাৰ নাম ইলেকশন বুলিও দিয়া নাছিলে ঠিক আছে Indian Councils Act of 1909 Morley-Minto Reforms Morley কোন আছিলে মিন্টো কোন আছিলে দুস আছিলেন দুটা Morley secretary. Secretary of State আৰু Governor. okay Morley secretary Minto vice. Minto governor বঢ়িয়া yes the act made the first attempt to bring in a representative and popular element কেতিয়া আহিছে এই 1909 ইলেকশন বুলি যদি ইয়াতে কৈছে আৰু ইলেকশন বিচাৰি আছিলে কংগ্ৰেছে দি দিলে ইলেকশন 1909 বাট লগতে কমিউনেল ইলেক্টৰেটো দি দিলে এতিয়া ইউনাইটেড হৈ পিনে হেৰি কৰিবলৈ দিয়া নাই ইউনাইটেড ডিমান্ডছবোৰ একচেপ্ট কৰা নাই কমিউনেল ডিমান্ডছবোৰ একচেপ্ট কৰি লৈছে The strength of the Imperial Legislative Council was increased. সদায় বঢ়াই গৈ আছে বাৰু যেনিবা An Indian member was to be taken for the first time in the Executive Council. আমি এটা জানিছিলো of the Governor General. প্ৰথমবাৰ এই যে Executive Council টোত সোমাবই নিদিছিলে নহয় অকল Legislative Council টোতে 1861 পৰা সোমাইছে 1892 ত সোমাইছে এতিয়া 1909 ত Executive Council ত সোমাই গল কোন সোমালে সত্যেন্দ্ৰ প্ৰসাদ সিনহা কেনেকে সোমালে as a law member এইটো এটা গম পাই গল না আগতে হেতু law member টো গম পোৱা নাছিলে সত্যেন্দ্ৰ প্ৰসাদ সিনহা law done কৰিলে Viceroy Executive Council ত এতিয়া কৰিলে 1909 Morley-Minto Reforms the members of the increase কৰা হল 99 তো লাগে সবত কৈ থৈ পাৰিব স্পেসিফিক যিবিলাক হয় সেইবিলাকহে মনত ৰাখিব লাগিব the powers of the Wants to break হৈছে নেকি? councils both central So and voice provincial to ঠিকে আহা নাই voice to break হৈছে হয় স্যার ভয়েসটো ব্রেক হয়ে আছে এতিয়া শুনিছে নে কথাটো
হয় শুনি আছো হয় হয়, স্যার আহিছে ওকে এটা নেটৱৰ্কটো প্ৰব্লেম দিছে আমি ক'লৈকে কথা পাতিছিলো ভইচ ব্ৰেক হোৱাৰ আগতে প্ৰভিন্সিয়েল law এক্সিকিউটিভ কাউন্সিল member ল মেম্বাৰ এই যে আমাৰ সত্যেন্দ্ৰ প্ৰসাদ সিনহা তেওঁ ল মেম্বাৰ আছিলে এইটো আপোনাৰ মনত ৰাখি যাব এতিয়া কাৰণ কি আমি ল মেম্বাৰ কেতিয়া আহিছিলে প্ৰথম ল মেম্বাৰজন কেতিয়া আহিছিলে কওকচোন এইটিন 61ত আহিছিলে নে 1853ত আহিছিলে নে 1858ত আহিছিলে 1833. 33 1833 ওকে 1833ত ল মেম্বাৰজন প্ৰথম আহিছিল ভেৰি গুড আৰু সত্যেন্দ্ৰ প্ৰসাদ সিনহা আহিছে 1909ত এজ আ ল মেম্বাৰ in the executive council they the members of provincial executive council were increased provinces or executive council আছে governor এজন আছে তেওঁৰ লগত এখন executive council থাকিব হেতু ইনক্ৰিজ কৰা হল members the powers of the legislative councils both central and provincial were increased legislative councils বোৰ province-তে হোক বা চেন্ট্ৰেলতে হওক পাৱাৰ্স বোৰ ইনক্ৰিজ কৰা হৈছে under this act the real power remained with the government hetu to ami janoi the councils were left with no functions but criticism councils bilage criticize kora bahire eku kame koribo nware tenu kame nai separate electorates for muslims এইটোৱে গৈ পিনে পাৰ্টিশন লৈ আহিলে কেন হয় সেপাৰেট ইলেক্টৰেট দি দিলে যাতে আমাৰ ইণ্ডিয়ান ইউনিটিটো যেটো বাহি আছিল এটো যাতে ভাগ হৈ যাওক besides separate electorates কি কৰিছে জানেনে for the muslims representation in excess of their population যিমান আছে তাতকৈ বেছি representation দি দিছে strength was accorded to the muslims মানে population strength যিমান আছে তাতকৈ বেছি excess of representation দি দিছে এটো বহুত ডিভিজন আনিবলে চেষ্টা কৰিছে also the income qualification for muslim voters was kept lower than that for hindus for clear cut hindu muslim divide কৰিবলৈ চেষ্টা কৰিছে 1909 ৰ পৰা আমি এই ইউনিটিটো পৰি গৈছিলে তেওঁলোকৰ ওপৰত ভাৰী 1857 ত in fact also in 1905 তেওঁলোকে এটো দেখিছে the system of election was very indirect system of election যেটো আসলে 1909 ত was very indirect the representation of the people at large remained remote and unreal representation দুটো কোনো ধৰণৰ হোৱাই নাছিলে next আমি আহিলো গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1919 যাক কোৱা হয় Montagu-Chelmsford Reforms in August 1917 the British government for the first time declared that its objective was to gradually introduce responsible government in India etia he 1919 ত ahi he koise je ami gradually introduce korim responsible government mane swaraj ei jai pohisilu etia pa swaraj to illegal hoi thaka na eta swaraj to legal hoi gol swaraj demand to agote kunubai jodi koisile responsible government lage tek tetia desh drohi boli koi disile kintu etia desh drohi boli nokoy thik ase responsible government to British nijor aim boli kole but as an integral part of British Empire pa kintu beleg hole dibo nwaru British Empire মাজত থাকিয়ে স্বরাজ লাগে দি দিম ঠিক আছে কিন্তু ব্রিটিশ সপা বেলেগ হ'ব নোৱাৰিব the act of 1919 clarified that there would be only a gradual development একেবাৰে দি নিদিব gradual development কৰিব of self governing institutions in India and that
the British Parliament and not self-determination of the people of India. কৈছে যে আমি প্ৰথম কথা আমি গ্ৰেজুৱেলি দিম একেবাৰতে নিদু আৰু নেক্সট কথা হৈছে ব্ৰিটিছ পাৰ্লিমেণ্টহে বনাব not self-determination of the people of India. কিন্তু পিছত যে কনস্টিটিউয়েন্ট এসেম্বলি আছিলে হেতু কি হল হেতু self-determination. Sir, Yeah. what were those self-governing institutions at that time? Self-governing institutions at that time. Hey homework. Self-governing institutions hey homework to you cannot see. Into pisole is a legislative council. Tapa minister banai dibo. So these will be self-governing. Before 1919, there are no self-governing. Okay, sir? But after 1919, you will see ministers coming up. So ministers are self-governing about transfer subjects. Transfer subjects. Yeah. Can we say like Congress was a self-governing institution at that time? No. Hetu self-governing institution of kotha koa nai. A self-governing institution in the form of mane a education department hok ba enukwa transport department enukwa department la kotha koise self-governing institutions. Mane sir aji dinor panchayati raj. Yes. Panchayati raj is self-governing institution. You can say that. Okay. Mane Swaraj. Yes, sir. And not self-determination of the people. Indian manhok dia nohobo. British Parliament e banai dibo laws bilak. Ekdom pura jeneke bachcha bilakok mak bapeke treat kore tenuko aru. Tora ji morji koribo nwaro. Ami jitu kom hetu khunibo lagibo nohole mar khabi. Would determine the time and manner of each step along the path of constitutional progress. High secondary pisot arts lobo ne commerce lobo ne science pohibo ne music ot jabo ne sports khelibo ebu sob self determine hobne korisilu ki ami ne amak upapa order aisila ami loisilu so hey self determination to amak dia nasile etia ami koribo parisu nije choose korisu je ami nai APSC koru te apman hoi goise hetu eta self-governing governance অকমান আমাৰ আহিছেগে আৰু who determine the time and manner of each step kuntu step ebuso determine koribo along the path of constitutional progress to self-determination nahibo or self-determination is a big right no that's a big right called self-determination. Indian Legislative Council at the center was replaced by a bicameral system. Bicameralism ahi goisile ketia in 1919 consisting of Council of State mane upper house and Legislative Assembly lower house. Each house was to have a majority of members who were directly elected. Etu manu rakhiboloya kotha directly elected. ইয়াৰ পিছত ইনডিৰেক্টলি ইলেক্টেড হৈ যাব নহয় লেজিসলেটিভ এসেম্বলি টু ইনডিৰেক্টলি ইলেক্টেড হৈ যাব আৰু কাউন্সিল অফ ষ্টেটছ টু আকৌ ডাইৰেক্টলি ইলেক্টেড হৈ যাব এইখন কোনখন এক্টৰ পিছত হ'ব এই ঘটনাটো কোনো নাজানে নেকি আমি যে কথা পাতিছিলো মনত আছে 1935 একখন আছে আপোনালোকে 1919 পঢ়ি আছে ইয়াৰ পিছত তো obviously গেছ মাইলো 1935 একখনে আছে ঠিক আছে সো শুনি আছে নে বাৰু মানুহবিলাকে Yes. Okay. Yes, sir. Okay. Yes, sir. শুনি আছো Okay. এই যে বাইকেমেৰাল সিস্টেমটো কৰিলে বাইকেমেৰাল সিস্টেম মানে কি হৈ গল এটা কাউন্সিল অফ ষ্টেট আহি গল আপাৰ হাউস আৰু লোৱাৰ হাউস আহি গল each house ki hobo majority of members who were directly elected lower house upper house of manu ahi gol kintu next ekkhonot etu ulta kori dibo lower house to
lower house indirectly elected ahi jabo ami hirani bahut kotha patisilu etur upor pahoi gol raije. So direct election was introduced. Ketia introduced koile direct election kodhile ki kobo 1919 kobo ne 1892 kobo ne 1909 kobo 1919 direct election was introduced. Though the franchisee was much restricted based on qualifications of property, tax or education. Tax jodi diye, property jodi ase, education jodi ase, tetiahe vote dibole paribo, nohole nwaribo. So enukabu dia karone franchisee to bahut beshi hoisile ne kom hoisile, limited franchisee hoi gosile ne bahut kom hoi gosile. The principle of communal representation was extended with separate electorates for Sikhs, Christians, Anglo-Indians, besides Muslims. Etia hokoluke di dile communal representation 1919 ot. Aru bhangibo bicharise India khonot. The act introduced diarchy in the provinces, which was indeed a substantial step towards representative government by giving power to the Indians. So diarchy in the provinces. Etu kune kobo diarchy mane ki bujabo? Dual covered. Yes, reserved or transferred list thakibo nikini? Subjects? No? Transferred subjects ot ki koribo? Ministers bilake rule koribo? Our reserved subjects bilak governor kane reserved hobo. It is a substantial step towards transfer of powers to the Indian people. Is a diarchy in province. Diarchy in province ketia hisile 1919. Our diarchy in center ketia hisile 1935. 1935. Very good. Very good. Our diarchy in province to Gusai ketia disile 1935. 1935. Diarchy jagat ki anisile Provincial autonomy. Autonomy. Very good. Very good. I'm quite impressed. Boria. The act separated for the first time the provincial and central budgets, with provincial legislatures being authorized to make their own budgets. So provinces buliu game to khelibo bicharise British hai. Ekane provinces of budget to belake dise ebula ami kotha patisilu already. They revised karone hoy gise. A high commissioner for India was appointed, who was to hold his office in London. A high commissioner ejon London ketia ahisile 1919 ot ebla monot rakhibo ebla additional information aji paisu ami. The Secretary of State, the boss, to be paid by the British Exchequer. Etia ki koile etia ei jonok British Exchequer ba paisa dia to koile reform to ahile 1919 ot. ঠিক আছে কিন্তু এটো কেতিয়া এটো আনিছিলে বস্তুটো বেয়া বস্তুটো আহিছিলে 1793 চাৰ্টাৰ এক্টত এই তেতিয়াৰ পৰা বিওসি আমি হোম গভৰ্নমেন্ট বুলি কৈ মেলি অসম ইণ্ডিয়াৰ পৰা লৈছিলে নহয় এইটো হৈ গল আপোনাৰ 1919 এক্ট কাবাৰ প্ৰবলেম আছে এখিনিত আজি আমি এখিনতে হামৰো আৰু কাৰণ কি বাকিখিনি আমি কালে পঢ়িম সাইমন কমিশনৰ পৰা সাইমন কমিশনৰ 1935 এক্ট বহুত ইম্পৰ্টেন্ট এক্ট 1935 এক্ট এখনটো কনস্টিটিউশনখন আধা বনাই দিছে আৰু ইয়া এইখিনি লাগে সকলোৰে ক্লিয়াৰ হ'ল বুলি আশা কৰিছো কাবাৰ ক্লিয়াৰ নাই হোৱা নেকি কিবা এটা কথা ডাউট আছে নেকি আচ্ছা স্যার এই বস্তুটো সেলফ স্টাডি কেনে কৰম স্যার আচ্ছা সেলফ স্টাডি কৰি পিনে আপুনি ভাল কলে এইখিনি বস্তু আজি যিখিনি বস্তু আছে না আজিখিনি মাই আৰ্নেস্ট
ৰিকুৱেষ্ট আজি প্লিজ ৰিভাইজ কৰিব এইখিনি বহুত বেছি ইম্পৰ্টেণ্ট হয় ইয়াৰ পৰা মানে ইয়াৰ পৰা প্ৰশ্ন আহিব 100% গ্যাৰান্টি আৰু ইয়াতে মানুহবিলাকে কনফিউজ কৰিব হেতু 150% গ্যাৰান্টি সো আপোনালোকে প্লিজ কনফিউজ নকৰিব দিস থিংস আর ভেরি সিম্পল যেনেকৈ আপোনালোকে আজি পাইছে বাট এইখিনি যদি ৰিভাইজ নকৰে তেতিয়া আপোনালোক কনফিউজ হৈ যাব ঠিক আছে এতিয়া যেতিয়া আপোনালোকে বুজিছে এইখিনি বস্তু বুজাৰ লগতে মুখস্থ কৰি দিব বুজাৰ লগতে মুখস্থ কৰি দিব নহলে এইখিনি বহুত ৰিবেলিয়াছ হয় মোৰ পৰা কেতিয়া ওলাই যাব আপোনালোকে গম নাপাব এতিয়া কষ্টটো আপোনালোকক ডিভিডেন্ড দিব আগলৈ ঠিক আছে এইখিনি প্লিজ পঢ়িব এইখিনি বহুত ইম্পৰ্টেন্ট Sir, Satinder Prasad Singh has a question. Executive Council of member হিচাপে মানে হেৰি কি এটা নমিনেশনৰ মানে নমিনেটেড হৈ গৈছিল নে কিবা ইলেকশনত গৈছিল ইনডাইৰেক্ট ইলেকশন গৈছিল কেনে গৈছিল নমিনেটে হৈ গৈছিল নমিনেটে হৈ যাব কি মেম্বাৰ নো ইলেকশন তেওঁ কংগ্ৰেছতো জড়িত হৈ আছিল চাগে মস্তবিতে কংগ্ৰেছৰ কোনটা সেশনত আছিল নেকি নহয় জানো হ'ব পাৰে দেই হ'ব পাৰে খুব এইখিনি তেতিয়াহ'লে আপোনালোকে খুব মন দি পঢ়িব আৰু কিবা প্ৰশ্ন আছে কওকচোন স্যার এই 1919 এর যেটো মানে একটা আছে তাত কি মানে উইমেনৰ কাৰণে কিবা ৰিপ্ৰেজেন্টেশন আছিল নেকি ইয়া হেবো আমি পঢ়িছিলো নহয় এইটো আমি এইখিনিত আমি বহুত ফ্ৰম দ্য পইণ্ট অফ ভিউ অফ মানে কনস্টিটিউশন আমি পঢ়ি আছো ইয়াত কিছুমান বস্তু মিছ আছে যিবোৰ আগত আমি লিখিছিলো যে মনত আছে নে এইখিনিত আছে মই এটা পাহৰি গলো এতিয়া এবাৰ চালে আপোনালোক মনত পৰি যাব মোৰ মতে আছে না লাগিছে মোৰ দেই 1919 হেৰি উইমেনৰ কাৰণে ভোটিং ৰাইটস হয়তো দিছে 1909 হ'ব নোৱাৰে yes 1909 হ'ব নোৱাৰে 1909 হ'ব নোৱাৰে কাৰণ কি 1909 জাস্ট ইন্ট্ৰোডাকশন অফ ইলেকশনস মনত আছে নে এতিয়া 1935 is quite advanced তো এনেকে আপোনালোকে যেটা কনসেপ্টটো থাকিব ন তেতিয়া আপোনালোকে এটো প্ৰশ্নটো শুদ্ধ কৰিব পাৰিব যে উইমেনক ভোটাধিকাৰ কেতিয়া দিছিলে 1935 1919 or 1909 1892 তো নামে লোৱা নাই ইলেকশন বস্তুটো নহয় জানো yes থ্যাংক ইউ আৰু কিবা এটা প্ৰশ্ন আহিছিলে আপোনাৰ মাতটো শুনি পোৱা নাই ভালকে 1781 হেতু শুনিছো 1781 একখনক কি বুলি কোৱা হৈছিল হেতু খুদিছে নহয় জানো হয় স্যার একটা সেটেলমেন্ট বুলি কোৱা হয় নেকি হয় হেখন এক্ট অফ সেটেলমেন্ট ইয়া হেখনে এক্ট অফ সেটেলমেন্ট হয় কি জানি দেই 1781 আৰু হেখনক এমেন্ডিং এক্ট বুলি কয় এক্ট অফ সেটেলমেন্ট বুলি কয় বাট to confirm হ'ব লাগিব মই এতিয়া মই জাস্ট লং মেমৰি এটাৰ পৰা মই কৈ আছো অকল শিওৰ হ'ব লাগিব দেই আৰু কাৰোবাৰ কিবা প্ৰশ্ন আছে আজি ক্লাছটো সম্পৰ্কে okay তেতিয়াহ'লে we will move ahead and join you in the after class